এই মন তো কিন্তু বড় ডেঞ্জার বস্তু রে। কেতিয়াবা মহাত্মা গান্ধী হবলৈ মন যায়, নেপোলিয়ন হবলৈ মন যায়, আৰু কেতিয়াবা চালা আম্বানী হবলৈ মন যায়। ক্রিকেট চালে তেন্ডুলকার হবলে মন যায়, আর সিনেমা চালে অমিতাভ বচ্চন হবলে মন যায়। তুই আকো চিড়িয়াখানা চাবলে না যাবি বে? নহলে আকো তোর শিয়াল শিয়াল হবলে মন যাব। কন ঠাট্টা নকরিবি, নো ঠাট্টা। নহয় বে, সেই শিয়াল কেটাক ঠাট্টা করেছো। দেন অলরাইট, মই গৈ থাকো দে, নহলে বকি বকি মার মুখন বিষাই যাব। তপন উঠ বল, ঘর যাও। উঠ না বে, কিনো কই থাকে, উঠ বল। নাযাও যে থাক, মই যাও। এই দুইজনকে চালা একেলগে বিয়া করে দেবো মন যায়। আরো কি করবো মন না যায় তোর? মন যায় বহুত, কিবা কিবি করবো মন যায়। দে সিগারেট দে, সিগারেট দে। এটাই আছে দে হলো। এই তই যাবি যদি তেতিয়াই নয়নার লগত গুছি নগলি কেলে? এতিয়া দরকার নাই, শুই থাকি। কি করব, কোনে কি করব, মানলে যি মন যায় তাকে করব। দিনকাল যে নহোক লাগে সুখে। তগর ফুলে খুয়াব, বুঝছ? কেতিয়াবা বিষ্ণু বাবা হবলৈও মন যায়। গুড নাইট। আপুনি ভুল ভাবিছে, মই তেনেকুৱা একো কৰা নাই। লুডু খেলিছিলি নে কেৰম খেলিছিলি হা, নে লগৰ ল'ৰা ভনীয়েকৰ লগত মোক চুপতি মাৰি আছিলি? মদ খাই আছিলো। নন তই কাৰ আগত কথা কৈছ? তই মোক চিনি পোৱা নাই হা? তই মদ খাইছো বুলি ক'বলৈ মোৰ আগত তোৰ ভয় লগা নাই? ভয় কৰিবলৈ কি আছে? মদ খোলাকে বেচা পাৰ্মিশ্যনটো চৰকাৰে দিছে, এটা মই ভুল কৰিছো। ইমান ৰাতি এই পৰিস্থিতি মই ইয়ালৈ এনেকে আহিব নালাগিছিল। চুপ চুপ থাক, সৎসাহসী বিৰলাইছ হা, সৎসাহসী বিৰলাইছ। ঐ এক গাড়ী উঠা, এক মিনিট এক মিনিট এক মিনিট। এই কাপোৰযোৰেই কথা কৈছে নহয়, মাত্ৰ 4,75,000 টকা মোৰ নাছিল, নহ'লে এইযোৰ কাপোৰ পিন্ধি ময়ো আজি আপোনাৰ দৰে দপদপাই চিঞৰি তেওঁ নাথাকিলোহেঁতেন। ভদ্ৰভাৱে ক'লোহেঁতেন মাত্ৰ 4,75,000 টকা মই চাকৰিটো হেৰুৱালোঁ, বাকী 25,000 টকা মোৰ ওচৰত আছে। নন্সেন্স, আমি কইলাম তিন দেরি করে হইলে যাও, নালে ফুড়ো এদিকে বাইতে যাও। না ভাই পারবো না, তিনটে আর যুগ দিছে গিয়া, সপ্তাহে কি দুই তিন দিন আসাম বন্ধ হইলে জিনিসগুলো নোকসান হয় না? সব জিনিসের তো দাম বাইরে গেছে। এই যে ভাই 60 টাকা করে দিন না। দূর 4,500 করে দিব না, 3,500 করে দিব। এই নয় পয়সা, হ্যাঁ একটু দাঁড়াও। নয় না কালকে কি আবার আসাম বন্ধ নাকি? হে তাকেই তো চাই আছো। হায়রে আল্লাহ, এরকম যদি হদে হদে আসাম বন্ধ হয় তোমার বিজনেস বন্ধ হয়ে যাবো। হে
এই নাও যাবার সময় 3 টাকা নিয়ে যাবা এবার আমার সারা দিন নিরকামই খাইতে হয় তো খাইতে হ্যাঁ তাইলে সব দি ফেরত নাও না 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 রাখুন রাখুন আমি পরে আইমু 3 টাকা হারে দি করি এই নাও ওই নাও সব 8 কিলোর ভিতর নাও পুরি বাবা পিড়ে পিড়ে কি অ্যাক্সিডেন্ট নাকি হে নহয় ও কালি কেবা ছাইতে বম ফুটিছে কতজন মারা গেছে বহুত মানু মরছে প্রায় 20-25 জন মান সে কারণে কাইলে বন্ধ হারে আল্লাহ এই দেশটার যে কি হবো এ আজকে স্কুলে বম কালকে ফিল্ডে বম এই সিনেমা হলগুলিতে বম দিয়ে দেয় সিনেমা হল তো বন্ধ করে দিছে একটা সিনেমা দেখবার পাই না খালি বোমা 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 হারে লাগা দিয়া তোমালোকৰহে ভৱিষ্যত তাকেইতো খুড়া কেতিয়াবা এনেকুৱা এদিন কলিৰ দোকানতে বোমা খাই মৰিবলগীয়া হ'ব পাৰে এৰা কু ডাঙৰ কথা নহয় ঐ কলি অ ইহঁতক দেখিছিল নেকি এতিয়ালৈকে অহা নাই যে তাইতো আজকতো এইখানে আছে নাই আর ওই পিসিউড বন্ধ বলো বাগত রমেন দেখ একবার দেখিলু হ্যাঁ ঘরে থাকতে পারে কালকে রাতি অল বেশি হয়ে গেছে নাকি নাই নাই ও রুমলে গেছিল তলামরা কালি গধূলিও তিহতক লগ পাইছিল কত যাব পারে যাব রে কত আসে এদিক ওদিক ঘুরি ভাইটি এ পেপার ফোন হলে মুরু যাব ল ঐ লিখি রাখিবি নয়নদা এই বয়সতে কি প্রেম হব পারে নাকি হে ইয়াটা কথা আমি অনেক দিনের পরে লক্ষ্য করেছি বুঝছে এই যে বুড়ে মানুষটু হদে হদে এই ছোৱালীজনীৰ পিছে পিছে তৰু যোৱাৰ কথা কিন্তু কলি এই বয়সতকৈ মনটোহে আচল কথা কি ক এ দুটো ঠিক এই ইহঁতে যে একেলগে আহি নাপালেহি মই গৈ থাকো নেকি আচ্ছা চা এয়া দেখিলে না আপুনি নাম ললে আপোনাৰ বন্ধু হাজির আইতাছে ৰাতিপুৱাৰ পৰা তহঁত কাৰো দেখা দেখি নাই এ বাবা বহুত কথা ঘৰত শুনি দিব কি কথা ক মানা অই কলি তোৰ দুটকাটো আহা পিছত দিয়া না অই কলি পিছত দিবি খালি পিছত পিছত পৰি থাকে ওই তপনদা এটা লোকেল কল করে কিন্তু আমি পয়সাটো কাটি দিম আরে মই বুঝাই কচোন কি হয়েছে তহঁতৰ এই যে অলিয়া গলি ওয়াইনশপুর আছে এবার তই মই খুলি উঠিছিল হ্যাঁ ওয়াইনশপ অঁ এবোৰ এবোৰ হলে কারো চকুত নপৰে আমাৰ ওপৰতে চকু কি নব কি আছে অলপ খুলি নকওঁ কিয় খুলি আছো ৰ বম মোৰ পতাই দৌৰি দৌৰি তাকো মাৰাথন অ হেইটো মাৰাথন অঁ হেই ইমান পাইছি এইটালো ইমান কলো খুলি থাক নাই গলেই অবে খুলিছে ৰ মই আৰু নোৱাৰো দেই আহা ভালকে বুজাই কচোন অকন জানে দিনকাল বেয়া বুলি আমি কলে নামানে পালে নহয় হেকাটো সদায় নিজৰ মতত চলে কোন কাৰ কথা কৈছো বুঢ়া বাপেকটো বুঢ়া বাপেকটো অ বুঢ়া বাপেকটো ৰাতি পুৱাই নাই ধকে ধকে কেঁচা টোপনিটো ভাঙিলে বোলো তাই আমাৰ ওপৰতে ফায়াৰ চল আমি বোলে বেয়া কৰিলো উঠি পিলে ঐ চাওঁ চাওঁ কি কৰো ভাই কি কৰো ৰচিত মোৰ উঠি পিলে গাখীৰ ওলাব নেকি ওলাব নে কচোন ওলাই অ তেনেহ'লে তাৰ কেনেকৈ ওলাব বে আহা কোন সি কাৰ কথা কৈছ হা অলপটো বুজাই কবি সকলো সময়তে খালি ফটো আমি কৰি থাকো আমিতো ফটোৱাই ৰ মোৰ ওলাব এতিয়া অকণা ঐ চাবিটো তাতে আছে লৈ যাগে তই কথাটো স্পষ্টকৈ কবি নে কি স্পষ্টকৈ ক'ব লাগে মোৰ ওলাব এতিয়া অ মই কোনোৱে দেখোন তোক ৰাতিপুৱা ওলাই যা বুলি পিছতো খুলিবলৈ সময় নাপালো ঐ তপনৰ পৰা জানি ল'বি দেখা নাই মহাৰাজ আগতে গৈ সোমাই বহি আছে তপন নহয় কি কৰচোন শুনো বাৰু ঘৰ নাই নিজৰ আচল কথাটোনো কি আচল কথাটো তই এতিয়াও বুজা নাই তপন সোমাল মই বাহিৰত অলপ পিছত তাৰ ককায়েক বয়েক আহি মোকে ধৰিব তাক ধৰি বান্ধি সোমোৱাই থওঁ বুলি বুজিলি এতিয়া সোমোৱাই থওঁ বুলি বুজিলি এতিয়া এই ওলালি নে বেছি কামুৰছো এই মোৰ বিৰাট জোৰকৈ লাগিছে ওলাব এতিয়া এই ওলা ৰাতি পাই ওলাই কৈছিলো যে তাকেইতো সুধিছো কৈছিলি কলৈ
পানি লৈ যাবি পানি নাই তহবলে গম পোৱা নাই মানৱ ঘাটি লকাপট কি মানৱ লকাপট এই সভ্য পানী এটোপা ভিতৰত থৈ যোৱা নাই এবাল্টি আনি দৰ্জাৰ ওচৰত থৈ যাবি দেউতা এনেকৈয়ে থাকিবনে ভাত হ'ল ৰাতিপুৱাৰ পৰা আপুনি একোকে খোৱা নাই বলক ভোকেই লগা নাই তহঁতকেইটাই খা গৈ যা মই অলপ দেৰিকৈয়ে খাম মা বোলা ভাত খাওঁ মোৰ মূৰটোকে খা বাপেকটো এই বয়সত থানালৈ যাবলগীয়া হল মানুহৰ আগত এতিয়া মুখ উলিয়াম কেনেকৈ পৰিয়ালটোৰে নাক কাটিলেহি কাক কি উত্তৰ দিম নামঘৰলৈ গলেও সকলোৱে সেই একেটা কথাকে সুধিব যা তাক কৈ দেখোন আমাৰ আটাইকেইটাকে মাৰি কি অকলে শান্তিত থাকক বিষয় মাৰক নহলে তাৰে গপিয়াই গপিয়াই আমাক মাৰি পেলাওক যেনেকৈ মাৰে তেনেকৈ মাৰক মুঠতে দেউতাক আগত এনেকৈ ভাগি পৰা দেখা মোৰ মনত নাই মাকো হয় অ' মানুহ নামঘৰলৈ কেনেকৈ যাব চবেই একেটা কথাকে নুসুধিব জানো অ মোৰ কাৰণে হৈছে মোৰ দোষ মই যি কৰিছো ঠিক কৰিছো কি কৰিম মই কি কৰিম তইতো জানো এম বি এ কৰিব খুজিছিলো দেউতাৰ সামৰ্থ্য নাই বিজনেছ কৰিবলৈ কেপিটেল নাই পইচা দিব নোৱাৰ কাৰণে পাই পায়ো চাকৰিতে হৈ গলো মাজে মাজে মাথাটো মোৰ পাগল হৈ যায় মই কি নিবিচাৰো মা দেউতাই মোক লৈ গৌৰৱ কৰক ঘৰখনত মোৰো এটা কণ্ট্ৰিবিউচন থাকক আৰু তোক সৰুকে হলেও তোকোতো কিবা এটা দিব মন যায় মই কি লাজ নাপাওঁ কিন্তু কি কৰিম চাৰিওফালে আন্ধাৰ খালী আন্ধাৰ নবাবৰ পুতেকৰটো এখন হোটেলহে কেতিয়া যায় কেতিয়া আহে কাকো কোৱাৰটো কোনো প্ৰয়োজনেই নাই মই বান্দী এজনী আছো নহয় আৰু কিহৰ চিন্তা ককায়েকৰ মূৰত টাক্কা মাৰি মাৰি খাবলৈ লাজো নাপায় ইফালে ককায়েকৰ মুখতো তলাই মৰা মৰমৰ ভায়েকক একো ক'বই নোৱাৰে ঘটি ঘটি খুৱাই থাকক বিজনেছ কৰে হেৰি ভাত দিলো খাওকহি দিছিল নহয় ভায়েকক বেলেগৰ পৰা টকা ধাৰে আনি পিচিঅ খুলিবলৈ সেকাটো পালে এতিয়া নিজে পকেটৰ পৰা ধাৰ মাৰি থাকক নবাবৰ পুতেকৰটো টকা ঘূৰোৱাৰ কোনো ধান্দাই নাই ঐ কেনেকৈনো দিব ৰাতি এপৰলৈ সেইসোপা গিলিবলৈ পাৰিলে আৰু লাগেহে দিয়কগৈ ইফালে মই নবাবৰ ভাগৰ ঠাণ্ডা ভাত সোপা খাই খাই মৰো খুৱাম নহয় বাপেকে আজি গৰম ভাত ৰ কি দিছা এইবোৰ গোন্ধাইছে দেখোন খোৱা খোৱা সেয়া তোমাৰ ভাগৰে ভাত এতিয়া গোন্ধাইছে বুলি পেলাই দিলেহে হব পইচা কচাত লাগিছেতো ৰাতি নাখালো বুলি কি এতিয়া এনেকে খাম নেকি ভাতখিনি নহলে তৰকাৰী কিন্তু গম কৰি দিব পাৰা মানুহে মই গৰু নহয় নহয় হয় হয় মইহে গৰু কথা কবলৈ আহিছে মোৰ কোনো গৰজ পৰা নাই গৰম কৰি দিবলৈ শুনিছে নহয় এটা ভায়েকেতো কাজিয়া লাগিম বুলি আহে আৰু এওঁৰো যিহে লাওপাত কচুপাত মোৰ আৰু লাওপাত কচুপাত মোক দেখি আছো ন অথনিৰ পৰাই মানুহৰ ধৈৰ্যতে সীমা থাকে হয় দাদা দুখেৰে একো নামাত কিয় হব হব এতিয়া ককায়েক লগাব নালাগে যি দিছো তাকে খাই উঠি গলেই হল নাখাওঁ মই এইবিলাক খাব পাৰি নেকি এইবিলাক খাব নোৱাৰি নাখালে হল আমি কাকো জোৰ কৰি থকা নাই নহয় বস্তুৰ যিহে জুই চাই দাম বাঢ়িছে এটা খাৰুৱা কমিলেও বহুত কমা তোমাৰ আকৌ কি হল মুখখন মেলিয়া চা যে ভাইলৈ পুত্ৰ জন্মিছে নেকি খোৱা ভাত খোৱা আইডিয়া
তই বিয়া পাত বঢ়িয়া হব তইতো মাইকী মানুহৰ লগত কাজিয়া কৰিব নোৱাৰই গতিকে তোৰ বিয়াৰ পিছত তোৰ হৈ তোৰ ঘৈণীৰে বৰৰ লগত কাজিয়া কৰিব আৰু তই তই ককায়ৰ লগত মনে মনে বহি আৰামছে চাই থাকিবি হে তই বিয়া পাত বিয়া পাত বিয়া পাত কি নহব কি ক হে থ নাই মানে মই আইডিয়াটোহে দিছিলো পকৰি মোৰ পকৰি আ পকৰি হ হ নজলিবি ঐ কি চিন্তা কৰি আছ এইবিলাক খেলিমেলি মানুহৰ ঘৰত থাকে আচলতে কি জান অভাৱ পৰিয়ালত যেতিয়া অভাৱ হয় তেতিয়া এইবিলাক আৰম্ভ হয় অভাৱ হা অভাৱ কাৰ নাথাকে কচোন কাৰ নাথাকে অভাৱ কিবা নহয় কিবা এটাৰ অভাৱটো সকলোৱে থাকে কিন্তু মোৰ মাথাত কিয় লাগিছে জান এই ডাঙৰ দাদা সি এখন মাত নিদিলে মুখেৰে তেনেকে কেলে ভাবিছো আচলতে দাদাই কিজানি কাজিয়াখন আৰু ডাঙৰ হয় বুলি মাত নিদিলে এই যে হিউমেন ৰিলেশ্যন বোলা বস্তুটো এই বস্তুটো বৰ ডেলিকেট কিছু জটিলো এক বিন্দু ইফাল ইফাল হলেই চব খেলিমেলি হৈ যায় ভুল বুজাবুজি হয় তোৰ সম্বন্ধত ফাট মেলে আৰু ইণ্টাৰেষ্টিং কথা হ'ল তোৰ আটাইতকৈ আপোনজনৰ লগতেই এইটো হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি সেইকাৰণে তোৰ মোৰ নিচিনাকৈ থাকিব লাগে দাদা বৌ খুৰা খুৰীৰ পৰা আঁতৰত বিন্দাচ মস্তিত থাক বিহুৱে সংক্ৰান্তিয়ে ঘৰলৈ যাওঁ হাই হেল্লা কৰোঁ বাচ দুদিনমানৰ কাৰণে যাওঁ বাবে কিজানি সিহঁতো খোজ ময়ো খোজ এতিয়া আমি খুচম গৰম গৰম হ'ব দে আহ চিন্তা কৰিব নালাগে তই যা মই গৈ আছো তহঁতেতো জানই দুটাকৈ দাদা গাঁৱত থাকে খেতি বাতি কৰি খায় বাকী থাকিল সৰু ভাইটো সিও বেটাই মোক অভাৰটেক কৰি বিয়া বাৰু পাতি সাংসাৰিক হ'ল চব ভাগ ভাগ ব্যস্ত নিজৰ নিজৰ সংসাৰ লৈ বাকী থাকিল মোৰ মা দেউতা নাই সিহঁতক চাবলৈও কাৰো সময় নাই মোৰেই নাই ঐ তপন আহি যা বাকিলো বঢ়িয়া হৈছে গ্লাছ যে তিনিটা এই মানৱ চোন হয় নাই হে সদায় তিনিটা প্ৰকাৰৰ অভ্যাস যে এই নাই অহা ভালেই আছে দেহি নহ'লে পাৰিলে মাকো আহি ওলাবহি অলপ পেটত পৰিলে একেবাৰে ৰজা হৈ যাবিহি ঐ তপন এইটো শুন ল অঁ তোৰ দেউতাৰ কি খবৰ অলপ ভাল পাইছেনে আশা কম ইয়াৰ ডাক্তৰেতো হাত দাঙিয়ে দিছে বম্বেলৈ ৰেফাৰ কৰিছে সেয়াতো আমাৰ সাধ্যৰ বাহিৰত কি হ'ব আৰু তই এতিয়া এনেকৈ ক'লে কেনেকৈ হ'ব তইতো কৈছিলি চচ ঠিক হৈ যাব বুলি কৈছিলো কিন্তু দেউতা দুজনীকৈ বাইদেউ বিয়াৰ বয়স পাৰ হওঁ হওঁ ভণ্টিজনী ডাঙৰ হৈ আহিছে আৰু চাকৰি বাকৰি বুলিবলৈ এতিয়ালৈকে মোৰতো একোৱেই নাই বুজিছো বুজিছো মই চব বুজিছো কিন্তু এটা কথা মই বুজা নাই তই ইমান দিনে ইমানবোৰ বুজা লৈ আজিলৈকে এটা পেকো নোখোৱাকে কেনেকে আছ তয়ো যে আৰু মনো যোৱা নহয় মোৰো মন যায় কিন্তু ঘৰখনত ইমানকেইটা দুখৰ বুজা আছেই আকৌ নতুনকৈ এটা বুজা দিবলৈ মন নাইও ৰিয়েলি তোক কিন্তু মানিছো দেই ল'ৰা হলে তোৰ নিচিনা হ'ব লাগে অঁ দে কি হ'ল আজি পিচিও সোনকালে বন্ধ কৰিলি যে এই ৰাস্তাত মানুহ চানুহ নাই চব বন্ধ একদম ইমাম মই আহোঁ অঁ যা দেখিলি দেখিলি দেশৰ পৰিস্থিতি চাবা আচল বিজনেছৰ সময়তে মানুহ বাহিৰলৈ নোলায় ওলাবনো কেনেকৈ কোনে কাক ক'ত কেনেকৈ মাৰিছে একো ঠিক নাই চাবা সেইবোৰ কাৰণে চাগে ডাঙৰ ডাঙৰ কোম্পানীবিলাক আমাৰ ইয়ালৈ নাহে এয়া চা আজিৰ ইনকাম চাৰে 350 টকা ঐ তপন দেখিলি তোৰ মোৰ প্ৰফিট মাত্ৰ 70 টকা আৰে মনতে এই দেখোন গ'ল 70 টকা এ নাই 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 দেই এনেকৈ আৰু চলিব নোৱাৰি কিবা এটা কৰিবই লাগিব একো লাভ নাই তহঁতৰ দ্বাৰা নহ'ব এতিয়া 70 টকাৰ খাইছ তেতিয়া 140 টকা খাবি আৰু ইমানখিনি পইচাৰে খুব ভালকৈ চলিব পাৰি অ তহঁতৰতো ইনকাম বুলিবলৈ কিবা এটা আছেই মোৰ মানৱৰ ঐ
ই মানবসুন হসাকে নাহিলো ই না থাকিলো কিবা খালি খেলে লাগি থাকে ও কিবা ভাল লগা নাই দেউতা চাহ মা চাহ বাকিছো আহা তই বাপ চোন মই গৈছো দাদা উঠ উঠ 8 বাজিল ছোৱালীবোৰ চিঞৰ বাখৰত শুব পৰা নাই শুবলৈচোন অলপ শু শু আজি বুধবাৰ বুলিহে আজি বুধবাৰ অঁ কি হ'ল কৰবালৈ যাওঁ নেকি দেৰি হ'ল ফটকে চাৰি দেচোন মোক দাদাই বাৰু সদায় ৰাতিপুৱাই সোম বুধ আৰু শুকুৰবাৰে কলৈ যায় কিবা এটা ৰহস্য আছে অঁ ভুলকে কেলে গাইছ ভালকে গা তক উঠিল হলৌ গছত নে হলৌ উঠিল তক গছত ক হলো উঠিল তক গছত লগাই খদ মদ যৌ যৌ কৈ খৰিল নিয়াৰ হল জল জপ ভণ্টি জলি কৰ দেৰি হৈছে ঐ চুৰিছ কিয় চাওঁ এক মিনিট 20 টকা দে না 20 টকা কিহৰ 20 টকা তোৰ ওচৰত আছে দে না পিছত ঘূৰাই দিম নহয় মই ক'ৰ পৰা দিম ৰাতিপুৱাৰ পৰা যে ডিষ্টাৰ্ব দি থকা সেইকেইটা সিহঁতৰ পৰাহে মই পাওঁ এনেই ধেমালিহে কৰিছোঁ পিছত চাবি তোৰ বিয়া সময়ত চব খুদে মোলৈ ঘূৰাই দিম মই এই ল 20 টকা খুটে মোলে 55 টকা ঘূৰাই ল'ম বঢ়িয়া হৈছে চাহকাপ থেংক ইউ হৈছে হৈছে
এতিয়া তোমাক দেখো যাযাবর অভিমান মুঠিতে রাখো সমুখ যেতিয়া তোমাক দেখো যাযাবর অভিমান মুঠিতে রাখো মন যায় মন যায় মন যায় মন যায় মোরো মন যায় মন যায় মোরো মন যায় কিন্তু এই জুই কুড়াটো আগত ইয়াত দেখা নাই নতুন পার্সেল পে এক্সপোর্ট মাল দেখিছো আমাৰ সন্মুখতে খুৰুকা সংগে বাইকৰ ওপৰত বহিয়া নাৰী মুক্তি বাহিনীৰ সভানেত্ৰী ৰদৰি ঘূৰি গমনা কৰি আছে কি এই পুৰুষজনটো কালিৰ জন নহয় চেঞ্জ থাকে বে এয়া এষ্টাব্লিছ বিজনেছমেন আৰু কেবাখনো বাগানৰ সত্যাধিকাৰী এল জি আগৰৱালাৰ পুত্ৰ ৰাজেশ আগৰৱালা চলে চকু চাক মাৰি ধৰা গাড়ীখনৰ ছোৱালী গোটাই বিৰাট ভাল পায় আৰু এই ছোৱালীবোৰো তাৰেই লিপ বিচাৰে আমাৰ নিবিচাৰে অ নমস্কাৰ এয়া দেখোন আমাৰ মহা আদৰ্শৱান নিধিৰাম ছাৰ এইটো বয়সত খোজ কাঢ়িবলৈকো গাত শক্তি নাই লগত কিন্তু চাইকেলখন লৈয়েই ফুৰে উপায়ো নাই এইখনেই যে আদৰ্শখিনি কঢ়িয়াই ফুৰিছে ৰিটায়াৰ্ড হোৱা দহ বছৰ হ'ল এনেকৈ ঘৰে ঘৰে টিউচন কৰি দুজনী জীয়েকক বিয়া দিলে এতিয়া সিহঁতে বাপেকক চিনাকি দিবলৈ লাজ একমাত্ৰ আশা ভৰসাৰ থল গোটেইটো ইঞ্জিনিয়াৰ হোৱাৰ পিছত বেলেগৰ ঘৰত চপনীয়া এই ভাল মানুহবোৰৰ লগত সদায় এনেকুৱাই হয় দুজনী খালি কি না শুই চাইছে না বাওঁৱে লক্ষ্য কেৱল আগল অৱশ্যে নিবুকা চামত গো খোৱা যাম এই বুঢ়ে ছোৱালী তাৰে এজনী মোৰ ভণ্টী মণি নেকি আৰু তাইৰ হাইটটো দেখিলে কোনে কব আমাৰ কটিয়াৰ ঘনীয়েক বুলি আচোৱা আমাৰ দেশৰ ভৱিষ্যত প্ৰজন্ম কান্ধত কিতাপৰ গধুৰ বুজালৈ পঢ়িব শুনিব আমাৰ নিচিনা একো একোটা বেকাৰ হ'ব ইহঁতক দেখিলে দুখেই লাগে বে অঁ বে আল্টিমেটলি ফ্ৰাষ্ট্ৰেশ্যনত আল্টিমেটলি ফ্ৰাষ্ট্ৰেশ্যনত ভুগিব নহ'লে চাগে মদ খাব তাকেইটো দেউতা কিবা এটা কলেই যেনিবা সেইটো আৰু বেপাব লাগে নেকি আমি আমাৰ নিচিনা ফুটোৱা মানুহৰ লগত কিয় লগ লৈছ আবে পুলিচে ধৰিব কাটি খা কাটি খা উফ ঠিক আছে তহঁতৰ নিচিনা মোক লগ নালাগে যা মই নাহো ইয়াত ইয়াত নাহিলে মই বুলি ভাবিছে নেকি থাক ই দেখোন একদম চিৰিয়াছ হৈ গ'ল নাযাবা নাযাবা আমাক এৰি থৈ আহাচোন কাষলৈ নাচো এপাক ৰৈ ঢোল বজাব ঢুলিয়াই তাক দিনা দিন কৈ অ পান্ধৈ নাযাবা আমাক এৰি থৈ কেনে তহঁতে যাব নিদিলে মই নাযাম বুলি ভাবিছা নেকি তহঁতৰ নিচিনা বন্ধু নালাগে মোক দেখিলি দেখিলি নে ইয়াক খনটো দেখিলি ঐ তোক যে একেবাৰে মামা মাষ্টৰৰ পুতেক যেন নালাগে বে ঔৰা তুমি যে সেই সিদিনাই থানাৰ পৰা ওলালা এই তিনিদিন ক'ত আছিলা চান তুমিহে খং কৰিব পাৰা আমি নোৱাৰো হা আৰু ঐ এফালে চাই এফালে চাই তোক তোক মদ খুৱাই খুৱাই মদাহী কৰিলো বুলি বদনামীটো হ'লোৱেই অ এতিয়া চালা তোক আৰু বেয়া কৰিলো ব'ল চিনেমা চাবলৈ যাওঁ ইয়া পোষ্টাৰ দেখি আহিছো ব'ল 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 ঐ ব'ল মই নাযাওঁ তহঁত যা চান ঐ
আমিও প্রাপ্তবয়স্ক। অ আর তয়ু বল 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 সাম হে। আরে হন রে, পর্দার বস্তু পর্দা থৈ আইবি, এই মনত আনিলে হল। বল পাইছনে? নাই পাবে, কিন্তু ইচ্ছা এটা আছে, যদি কেতিয়াবা চান্স পাওঁ মন যাবি। মানব তই পাইছনে? সি পাৰিব। কিয়? আজিলৈকে সি মেঘালীৰ লগত কথা এষাৰে পাতিব নোৱাৰিলে, সি আকৌ ছোৱালীৰ লগত। এই ফালতু চিনেমাবোৰ চাই চাই তহঁতৰ মাথা বেয়া হৈছে। এই পাতিবলৈ বেলেগ কথা নাই হা। আবে ঐ, আমাৰ নিচিনা নিবনুৱা ডেকাৰ পাতিবলগীয়া দুটা কথাই আছে। এটা হয় ছোৱালীৰ কথা, নহয় কেৰিয়াৰৰ কথা। আৰু শুন, ঐ শুন, আমেৰিকাত এইটো বয়সত এই ভাৰ্জিন ভাৰ্জিন বে কবি, সেইটো ভাৰ্জিনটো হৈ থকাটো লাজৰ কথা আৰু সঁচা কথা। মোৰো যদি এটা চৰকাৰী চাকৰি থাকিলেহেঁতেন নহয়, মই উচলা বিয়া বাৰু কৰাই দুটা ল'ৰা ছোৱালীৰ বাপেক হ'লোহেঁতেন। কৰোতা মই হোৱাহেঁতেন চাৰি পাঁচটামান হ'লহেঁতেন। এতিয়া নোৱাৰা নহয়, কিয়? ফেমিলি প্লেনিঙৰ কথা আছে। মন যায় বুইছ, বহুত মন যায়। মেঘালীৰ লগত মনৰ কথা পাতিবলৈ মন যায়, ফুৰিবলৈ যাবলৈ মন যায়। কিন্তু এতিয়া মই এটা সাধাৰণ টকাৰ কাৰণে মা দেউতা ভণ্টিৰ ওচৰত হাত পাতিব লাগে। ধৰত একদম প্ৰপ'জ কৰিলোঁ, তাৰ ভুলতে হাঁ বুলি ক'লে। কিন্তু তাৰপিছত ডেটিং মাৰিবলৈ পইচা ক'ত? চব পইচা জোৰত চলে বুইছ, চব বস্তু চালা এইখন কপালতহে একো নাই। তই ঠিকেই কৈছ, লাখো লাগে। মোৰ কথাকে ধৰচোন, ঘৰখনৰ কথা চিন্তা কৰিয়েই ইমান ভালকৈ পঢ়া শুনা কৰিলোঁ যাতে টকা পইচা নিদিয়াকৈ চাকৰিটো পাব পাৰি। চাকৰি মই পাইছিলোঁৱেই, মোতকৈ ভাল এলিজিবল কেণ্ডিডেট কোনো নাছিলেই। আল্টিমেটলি কি হ'ল? এই মনেশ্বৰ পুতেকে তই টকাৰ জোৰতেই ক বা তোৰ কোটাতেই ক, চাকৰিটো পাই গ'ল। মোৰ ইমান দিনৰ কষ্ট মোৰ মেৰিতে হাৰ মানি গ'ল, কিন্তু মই ভাঙি পৰা নাই। মই জানো মোৰো এদিন আহিব। আল্টিমেটলি আমাৰ দুশ্মন এটাই, সেইটো হ'ল টকা। টকা নোহোৱাৰ কাৰণে ই আজিলৈকে মেঘালীক প্ৰপ'জ কৰিব পৰা নাই। আৰু তহঁতি দুইটাই হোৱা চাকৰিটো হেৰুৱালি। নয়নৰ মেৰিত বিকল। প্ৰভুসকল, এনেকুৱা ধৰণৰ কথা এইখন টেবুলত হাজাৰ বাৰ পতা হৈ গৈছে। এতিয়া আপোনালোক যাওক, জানেই নহয় দিনকাল বেয়া। আও এটা কথা, তহঁত চবেই সাতদিন সময় দিছো, সাতদিনত তহঁতে ভাব কি কৰিব পাৰি ধনী হোৱাৰ ফৰ্মুলা। আৰু সাতদিনৰ পিছত তহঁতে প্ৰত্যেকেই নিজৰ নিজৰ আইডিয়াবিলাক ইয়াত দিবি। এতিয়া আপোনালোক বেছি বেছিকৈ খাবা, কম দিন টিকিবা, কম কমকৈ খাবা বেছি দিন জীয়াবা। গতিকে ঐ পাৰিবি? কি পাৰিবি? মাত্ৰ সাতদিনত, আমি ইমান দিনে যদি কৰিব পৰা নাই, মাত্ৰ সাতদিনত কৰিব লাগিব। তই যে আৰু কৰিব নালাগে নহয়, মুঠৰ ওপৰত সাতদিন আমি চিন্তা কৰি এটা ভাল ডিচিশ্যন ল'ব লাগে, কৰাটো পিছত হ'ব। এতিয়া আমাক ভাল এটা আইডিয়া লাগে। আইডিয়া আইডিয়া সাতদিন নালাগে, ধৰি লওক তোক মই আজি এতিয়াই দিলোঁ। দে ধৰি লওক আমি এখন ব্ৰইলাৰ ফাৰ্ম খুলিলোঁ, মাৰ্কেটত এতিয়া ব্ৰইলাৰ বঢ়িয়া ডিমাণ্ড। এতিয়া ফাৰ্মৰ ঘৰটো সাজিবলৈ আমাক লাগিব মাটি। ধৰ আমাৰ ঘৰৰ পাছফালে সাজিলোঁ, ঘৰটো সাজিবলৈতো টকা লাগিব, ক'ত পাবি? তাৰপিছত তোৰ ইফালে পোৱালি, লাইট, এইবিলাকতো আছেই। তোক ককাই দিব? তোৰ দেউতাই দিব? ক'ৰ পৰা দিব বে? অকণৰ দেউতাকে পাৰিব? নোৱাৰে। আৰু মই, মোৰতো একো নাই, তেনেহ'লে আমি টকা পাম ক'ত?
আৰু আইডিয়াটো কামত খটাবলৈতো আমাক পইচা লাগিব। সলিউশন আছে, তাৰো সলিউশন আছে মোৰ ওচৰত। চিধা কথা দুই নম্বৰী, চিধা আঙুলিয়া ঘি নোলালে আঙুলি বেকা কৰিবই লাগিব। তই কি ক'ব বিচাৰিছ? আৰে মই কি ক'ব বিচাৰিছো তই বুজিছ? কি কৰিবি? চুৰি কৰিবি, ডকাইতি কৰিবি, নে মানুহ মাৰিবি? এই এই সোপা খাই খাই তোৰ নিচা হৈছে আৰু সেইকাৰণে আবুল তাবুল বকিছ। খোৱাটো কমা, হা, এই পেটটো কমিব আৰু মগজুলৈ অলপ চিন্তা আহিব। মই যাওঁ। মানৱ, এই যা যা, মানৱ চিধা ঘৰত যা, দিন কাল বেয়া মনত আছে নহয়, যা। হা, মই আহিছোঁ, গুড নাইট। নহ'লে ঠিকেই কৈছে, তোৰ নিচা হৈছে। নিচা হৈছে? এই কি নিচা হৈছে? কি নিচা হৈছে মোৰ? দুনিয়াখনততো দুই নম্বৰী সদায় চলিয়াই আছে। এই যে ঘৰবোৰ, চাৰিওফালে নতুন নতুন বিল্ডিংবোৰ দেখিছ, কেইজনে এক নম্বৰী টকাই বনাব পাৰিছে ক? দেখা তই মোক আজি দেখা দেখা কোন এজন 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 মানুহ দেখা যিয়ে নেকি এক নম্বৰী টকাৰে এনেকুৱা এটা বিল্ডিং বনাব পাৰি? পাৰিবি? পাৰিবি? নোৱাৰো নোৱাৰো। আদৰ্শৰ আদৰ্শৰ কথা কৈছ। তোৰ বাপে পাইছে? পাৰিছে তোৰ বাপে? নাই পৰা, নাই পৰা। হা, আদৰ্শৰ কথা নক'বি তেতিয়াহ'লে। আই ডোণ্ট লাইক। তোৰ নিচা হৈছে বে, নহয়নে? ঠিকেই কৈছে, তই মদটো কমাই দে, তোৰ পেটটো কমিব আৰু মূৰটো বাঢ়িব। তই আউট বে, যা কাটি যা আউট। তাৰমানে তই নোৱাৰ? আমি নোৱাৰো, মই মাষ্টৰ পুতেক, মোৰ আত্মসন্মান আছে। হে, তোৰ দেউতাই তোক এইবোৰ কৰিবলৈ ডাঙৰ কৈছিলে, হে, তই পাৰিবি? ক, মই মাষ্টৰ পুতেকৰ ডকাইতি কৰিম। আইডিয়া দে, আইডিয়া। তহে আকৌ কি হৈছ বে? কি হৈছে বে তোৰ? কি হৈছে বে তোৰ? এই নিচা হৈছে, নিচা, তোৰ নিচা হৈছে, তোৰ, মোৰ নহয়। মোৰ কেনেকৈ নিচা হ'ব? হা, মইতো তোৰ নিচা আলটো ফাল্টু বগা নাই। সঁচা কথা ক'লে নিচা লাগে, হা, মদাহী। মই কৈছো নহয় তোৰ নিচা হৈছে। মোৰ হোৱা নাই, নাহে মোৰ নিচা। নিচা নহ'লে মাষ্টৰৰ পুতেকে চিঞৰি চিঞৰি ৰাস্তাত এনেকৈ কথা কয়? সন্মানৰ কথা, আত্মসন্মানৰ কথা। মোক কি লাগে জান? এইফালে এক লাখ, এইফালে এক লাখ, ইয়াত এক লাখ, ইয়াত এক লাখ, ইয়াত এক লাখ। কিন্তু কি জান, তহঁতৰ লগত থাকিলে মোৰ একো নহয়। এইফালে নীল, এইফালে নীল, এইফালে নীল, এইফালে নীল, আৰু পকেটত আছে এইটো বতা দহটকীয়া। নিচা লাগে? ঐ, তোৰ নিচা হৈছে, তই আউট। ভাত খাই হৈ থাক, বাই, গুড নাইট, চি ইউ, কাইলৈ লগ পাম দেই, বাই। ঠিকেই, মোৰ নিচা হৈছে চালা, সদাহী মই মাষ্টৰৰ পুতেক। হা, কি কৰিম? মইতো শুনিলো বেকাৰ চালা, কি কৰিম মই? মোৰো মন যায়, বহুত মন যায়, সব কৰিবলৈ মন যায়, চালা একো নোৱাৰো চালা, বহুত মন যায়। মন যায় মা তোমালোকক সুখত দেখিবলৈ, তোমালোকৰ মুখত হাঁহি দেখিবলৈ, বহুত মন যায়। দেউতা যাতে মোক লৈ গৌৰৱ কৰিব পাৰে, তেনেকুৱা কিবা এটা কৰিবলৈ মন যায়। মমিক
ভাল ল'ৰাটোৰ লগত বিয়া দিবলৈ মন যায়। বহুত সপোন, এদিন সব সঁচা কৰিম। মই মাত্ৰ এটাহে হেৰুৱাইছো, সব ঠিক হৈ যাব এদিন। তই চিন্তা নকৰিবি, সব ঠিক হৈ যাব, সব। তপন যে এতিয়াও ধৈৰ্য ধৰি আছে সেয়াই বহুত। এজনৰ ইনকামত যে গোটেই ঘৰখন চলিছে সেইটোতো কাৰো খবৰ নাই। ইনকাম কেইখাজ খাই কি, ইনকামৰ কথা যে কোৱা। আৰু দেউতা ঢুকোৱাৰ পাছত দাদাই চাকৰিটো নোপোৱা হলে সিও আমাৰ নিচিনা বেকাৰেই হলহেঁত। ইনকাম, তই ঘৰ এৰি কোৱাৰ্টাৰলৈ গুচি যা। এনেও ঘৰটো ৰাখিছ নহয় সজাই পৰাই। আমি চাম ঘৰ, ভাড়া দিম আৰু দুইটা ছোৱালীও থাকিম। ইনকামৰ কথা, ঘৰটোততো এওঁৰো ভাগ আছে। এতিয়া ভাগত ধৰিলে, ইমানতে হেঁপাহ নপলাল। ঠিক আছে, তেনেহলে মাটিখিনি বিক্ৰী কৰি দে। আৰে মাটি আকৌ কিয় বিক্ৰী কৰিম? সেইটো আমাৰ কথা, তই নোৱাৰে যদি ক, মোৰ হাতত কাষ্টমাৰ আছে, কেছ টকা দি খাচা খাচ মাটি কিনি দিব। আৰু তই এই দেউতাৰ কথা কৈ চেণ্টি ফেলাই হেল বদ হৈ গল। বচ, 4.5 লাখ টকা পাম আৰু 1.5 লাখ 1.5 লাখ কৈ তিনিওটাই ভগাই ল'ম। তপন, ঠিক টাইমত আহি ওলাইছহি তই। মই দাদাক কৈছো আমাৰ মাটিখিনি বিক্ৰী কৰি দিয়াৰ কথাত, আৰু মোৰ হাতত কাষ্টমাৰো আছে। আৰু যদি দাদাই নিজে ৰাখিব খোজে ৰাখ, তোক মোক বিজনেছৰ কাৰণে টকা দিলেই হ'ল, বুজিছেন নে? যিদিনাখনে ঘৰলৈ আহিব সেইদিনাখনে কেৱল কাজিয়া কৰিবহি। এতিয়া তপন অকৌ ওচৰ পাইছে, এইটো ওচৰৰ কথা নহয়। সি আৰু কিমান দিন তোমালোকৰ কেতাৰে জেঙেৰা খাব? সিও মই ইয়াত অভাৱত সময় নষ্ট কৰিবলৈ অহা নাই। দাদা, মই তোক কৈ গলো তই এই ঘৈণীয়েৰৰ কথা মতে চলিবলৈ এৰ। আজিৰ পৰা মই তোক এমাহ সময় দিলো, হয় ৰঙামাটি নহয় গুৱাহাটী, পিছত কিন্তু মোক নুদুখিবি। তই কথাবিলাক বুজিছেন নে? এনেকৈ তাল বুঙৰ দৰে থিয় হৈ থাকিলে নচলিব। লুঙি পিন্ধি আছে চালা, পেটিকোট পিন্ধ, মাইকী খেৰুৱা চালা, নিজে বৌ লাগিছে। এইবোৰ মাটি বাৰী লৈ ককাইভাৰ মাজত কাজিয়া ক'ত নহয়, প্ৰায়বোৰ মানুহৰ ঘৰতে হয়। মোৰ কথাকে ভাবচোন, তইতো চব জান, এতিয়া আকৌ মই সেইবোৰ কথালৈ মূৰ ঘুমাই থাকিলেই হ'ব। পিছতো তোৰ লগত খুলিবলৈ যাওঁতে মই ক'ৰ পৰা পইচা যোগাৰ কৰিছিলো মইহে জানো। আমাৰ ঘৰখন দিনে দিনে বৰ বেয়া হৈ গৈছিল। সেই ডাঙৰ দাদাটো বৌৰ কথা মতেই চল, কিন্তু সেই মাজুদাক লৈহে মোৰ বৰ ভয় লগা হৈছে। ইমান উগ্ৰ হৈ পৰিছে নহয়, কেতিয়া কা কি কৰে একো ঠিক নোহোৱা হৈছে। কিন্তু কেতিয়াবা ঘৰৰ পৰা ওলাই গ'ল, মইহে বোৰ কেতিয়া জেঙা শুনি মোৰ যেন সকলো থাকিও একো নোহোৱা হৈছে। ঠিক মই তোক মইতো মানে ঠিক বুজাব নোৱাৰো। চৰি, বেয়া নাপাব, এনেই গুৰিয়া দিওঁতেহে বটলটো লাগিল। ঐ মাৰে বাপৰে, এইবোৰ খাইছে হা, আনৰ গাড়ীত আহি গুৰিয়া বটল দলিয়াবি। নিকাম, মোৰ ওপৰত খংটো লৈ ঘূৰি থাকো নেকি তই? কাকো কতো মুখ দেখুৱাব নোৱাৰা হলো। ৰাতি এপৰলৈকে মদ ভাং খাব, দিনত ৰাস্তাত কাজিয়া কৰিব, মানুহ মাৰিব, বাহিৰলৈ বাহিৰত নহয় তহঁতৰ নামঘৰৰ মানুহখিনিৰ মুখতহে। কাম নাই, কি কৰিবলৈ যাওঁ, পৰচৰ্চা খুৱাব সিহঁতে আমাক। মোৰ চাকৰিটো হাতৰ পৰা যোৱাৰ সময়ত পইচা দিবলৈ নাহিলে কিয়? এতিয়া যে বলকি আছে। হৈছে হৈছে, এতিয়া পেট পেটাই থাকিব নালাগে, খাবলৈ দিছো মনে মনে খাই থাক, মুখে মুখে তৰ্ক কৰে। মই নে তইহে আৰম্ভ কৰিছ,
গম পাইছো তই আমাক ইনকাম কৰি খুৱাবি তাৰ কথা শুনা লোকৰ লৰাই চাকৰি নাপালেও কিবা এটা কৰি হলেও ঘৰখনৰ কথা চিন্তা কৰে ভনীতে মোক নামঘৰত কৈছে নহয় পুতেকে টিউচন কৰিয়ে মাহেকত পাঁচ হাজাৰ টকা পায় সেইবোৰহে লৰা আমাৰ আকৌ মাক বাপেক ভনীয়েকে কিনো কৰিছে কিনো চিন্তাত আছে সেইবোৰৰ খবৰ নাই মন যায় মা দাদাক ভাতকেইটা খাই ল'ব দিয়াচোন খাও মই কিবা বাধা দিছো নেকি খাই বৈ উঠি সেইকেইটাৰ লগত ওলাই যাওঁ ৰাতি এপৰলৈকে বিহ পানী খাই খাই আড্ডা দিয়কগৈ বুঢ়া বাপেকটো আছেই নহয় পুলিচ থানাৰ পৰা মুকলি কৰি আনিবলৈ আহিবনে তেতিয়া লগৰ কেইটা বিহ পানী খাবলৈ হেল এই ট্ৰেইনখন কলৈ যায় বাৰু মই জনাত আমাৰ তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ গুৱাহাটীৰ পৰা দিল্লীলৈ তাৰপিছত দূৰৰ বেলেগ জেগাবিলাকলৈ যায় মোৰো মন যায় কেতিয়াবা মই গুচি যাম বহু দূৰলৈ এটা বেলেগ জেগাত য'ত মোক কোনেও চিনি নাপাব জীৱনত যি ঘটি গ'ল যিমানবিলাক ভুল কৰিলোঁ চব মুচি দিম আকৌ আৰম্ভ কৰিম এটা সুন্দৰ নিখুঁত জীৱন এই তই নিৰাশ নহ'বি চাবি এদিন চব ঠিক হৈ যাব এই অবাস্তৱ কথাবিলাক চিন্তা কৰি তই মনটো বেয়া নকৰিবি আহ খুব ভাল জেগাতে লৈ তোক লৈ যাম বল আহ তই অলপ বহ মই আহি আছো এতিয়া কেনেকুৱা লাগিছে হা ক'ব নোৱাৰো কিন্তু কিবা এটা ভাল লাগে জীয়াই থকাৰ হেঁপাহ জাগে মনলৈ নতুন নতুন ভাৱ আহে তাইক দেখিলে মোৰ চব দুখ যেন পাহৰি যাওঁ মোৰ যে একো নাই মেঘালী মোৰ প্ৰেম তাইক মই বহুত ভাল পাওঁ তেনেহ'লে তাইক কথাটো খোলা খুলিকৈ কৈ নিদিওঁ কিয় হেৰুৱাৰ ভয়ত নকওঁ জীৱনটোত বহুত হেৰুৱালোঁ আৰু হেৰুৱাব নোখোজো হেৰুৱাৰ ভয়ত মই ঠিক বুজা নাই মোৰ ওচৰত থাৰ্ড এলিমেণ্টটো নাই অ' মানে কি আছে মোৰ থাৰ্ড এলিমেণ্ট বুলিবলৈ না মই বিৰাট ধনী ঘৰৰ ল'ৰা না মোৰ চাকৰি আছে না মই বিজনেছ কৰোঁ না মোৰ বহুত নাম আছে কি ভিত্তিত তাই মোক ভাল পাব আচলতে কি জান ভাল পাৰি প্ৰকাশ কৰিবলৈ এই থাৰ্ড এলিমেণ্টটো বৰ প্ৰয়োজনীয় আৰু য'ত মাক বাপেকে নিজৰ সন্তানক মৰমখন প্ৰকাশ কৰিবলৈ এটা চকলেট নাইবা পুতলাৰ সহায় ল'বলগীয়া হয় আজিকালি তই বৰ ডাঙৰ ডাঙৰ কথা কওঁ ইটছ ৰিয়েলিটি চব ছোৱালী বিচাৰে নিজৰ মনৰ মানুহজনৰ কিবা এটা পৰিচয় থাকক আৰু মোৰ সেই পৰিচয়টোৱে নাই অ' তপন দা আমাৰ কিন্তু কলি কলি বুলি ডাকবেন দা বুঝছেন আমাৰ নাম কলি মতন মিয়া আৰু এটা কথা বুঝছেন এই বাংলা ভাষায় কথা বলতে না পারলে বলবেন না ভুল তো হইবই না এই প্রথম প্রথম শিখছি তো আরে আর বাংলা ভাষা শিখে কি হবো আহা একদিন তো আমি আসাম তাও বাংলাদেশ হয়ে যাব না আমি তো শিখতেই লাগবো সেই কারণে এখন থেকে আমি প্র্যাকটিস করছি আমি কিন্তু বাংলাদেশি নহয় আমার আসল বাড়ি হল নেলি ওই জায়গাতে মোর বাপ দাদা চৌধুরী পুরুষের জন্ম হ্যাঁ
আমি খাড়ি আসামি, হ্যাঁ খাড়ি অসমীয়া। তাত্রি তই মানি কিয় নল? বিশ বছর পরে তো অসম খুনো বাবা বা বাংলাদেশ হব। দূর আপনার যে কথা, এ র র র র অসমৰ ঠাইত সোনার বাংলা হলে ইমান ধুনিয়া ছোৱালী কত দেখা পাবি ঐ? কেন সবেই তো এদিন বুর্খা পিন্ধিব লাগিব, গতিকে চাই লওঁ চাই লওঁ। ঐ তহতেও চাই ল, আমার মানব আৰু নয়নো পিছে পিছে যে। তহতে ভাবি চাইছ নে কিবা? চা আজি কিন্তু সাত দিনত চারিদিন পার হয়ে গল। চারিদিনে পার হয়েছে? চারি বছর পার হলেও আমার কয়েক দিন ওলাব, আর ওলালে কি হব, করবি কেন? ঐ মই এটা কথা বুঝা নাই, আমার চারিটা ব্রেন আছে, চারিটায় পড়া শোনাও করছো, কিন্তু কিবা এটা বুঝি লব নোৱাৰো কিয়? ব্রেন খটাবলে বহুত বস্তু লাগে বুঝছ, ব্রেন ব্রেন অকল টকা লাগে, টকা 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 টকাই, টকা থাকিলে তো আমি এনেকে ভাবিব নালাগে, টকাই ভাবিব, প্ল্যানিং করিব, আইডিয়া দিব, টকাই টকা টানিব, বাস তুমি আরামত হয়ে থাকা। তার মানে আমাক টকা লাগে, টকা হাতত পড়ার লগে লগে অটোমেটিক্যালি সব প্রবলেম সলভ, কিন্তু টকা পাবি কত? এই টকা ঘটা রাস্তা বহুত, মুরগি এটা এশটা ধরনের মারিব পারি, মানে ভাল রাস্তায় নে বেয়া রাস্তায়? এই ভাল বেয়ার ডুমজাত পড়ি আমার লাইফ পুরো একবার একটা বোঝা হয়ে গেছে। এটা কথা মন করেছ, আমার ইয়াত কিমান নতুন নতুন বিল্ডিং মানুষে সদায় বনায়ে আছে, নতুন নতুন মডেলর দামি দামি গাড়ি বজারত সদায় আহি আছে, মানুষে কি কি কিনিয়ে আছে, কত পাইছে ইমান টাকা? পরিশ্রম করে নহলে মগজু খুটে সব দুই নম্বরি করে বুঝছ, সব দুই নম্বরি। আচ্ছা আমি বারু এই দুই নম্বরি করব নোৱাৰো নেকি? মার্ডার করবি, ডকাইতি করবি, লুটপাট করবি, পকেট মারবি, ড্রাগস বেচিবি, কি করবি? হ্যাঁ নহয় মানে তোর হে মার্ডার ডকাইতি সেইবোৰ নহয়, এই ধর যেনে তোর সৰু সুৰা দুই নম্বরি, যেনে ধর তোর পিছত মিটার বঢ়াই বিল বেছি কৈ লবি নে চাউলত শিল মহলাবি? হ্যাঁ মুঠতে এইটো প্রমাণ হৈ গল যে আমি চারিওটাই বুর্বক, ব্রেইনলেস, নিকম্মা, এলেহুয়া, যদামূর্খ, ভয়াতুর, আমার একো নাইও আৰু একো নহব। এই এবোৰ সব বাদ, আমার এই ফালতু কথাবোৰ পাতি থাকোতে আজি সাত দিন পার হল, মুঠৰ ওপৰত মোৰ শেষ কথা, সময়ৰ সোঁতত আগবাঢ়, মিনিমাম ইনভেষ্টমেন্ট 10,000 টকা, বজাৰলৈ যা, চুৰি এখন কিনি আন, শিলত ধৰা ধৰাই অলপ সাহস কৰি কাৰোবাৰ দিশ ৰাখ, তারপর দেখিবি গান্ধীয়ে গান্ধী 1 কোটি, 2 কোটি, 10 কোটি, 20 কোটি, কোটি কোটি কোটি। বেকার ভাবি লাভ নাই, আজি রাতে তপনে কোয়া ধরনের সবই তহতর মিনিমাম ইনভেস্টমেন্টবর করব লাগিব 10 টাকা। আরে আজি রাতে কথাটোর কারণে আজি রাতে আমিও জাগি থাকিম, রাতেও জাগি থাকিব নে কি কও? দে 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 উলিয়া কো কি স্যার? দাদা ইমান ডাঙর শব্দ এটা হয়েছিল যে, বোম ফুটিলে। বোম কত? বজার চুকত। ইস বহুত মানুষ আছিল থাকে না? সেই চুকটোর বেশি মানুষ না থাকে। তহত কত আছিল? আমি স্টেডিয়ামত আছিল। বহুত মানুষ মরিল থাকে না? না জানো, কিন্তু বোমর শব্দ শুনি বেশ ডাঙর যেন লাগে। কোনে দিছিল নো বোমাটো? সেটো মই কেনেকে জানিম, বোম ফুটার লগে লগে গম নাপায় নহয় কোনে দিছিল। দাদা তো আজিকালি সোনকালে ঘর মাবি দেই, যিহে দিন কাল। হব হব দে, তো কামে থাকিব লাগে, যা পানী গ্লাছ আন। নাই নাই তুমি চিন্তাই নকৰিবা, মই ষ্টেচনৰ ফালে নাযাওঁৱেই। কি বজাৰত? বজাৰত আকৌ কিয়? মোৰ হাতত এপইচাও নাই। মই তোমাক কৈছোঁ নহয় তুমি চিন্তা নকৰিবা, মই ভিৰ থকা ঠাইলৈ একেবাৰেই নাযাওঁ। হা অঁ মা শুনাচোন, পাৰিলে তুমি কাৰোবাৰ হাতত 200-300 টকা দি পঠিয়াবাচোন। অঁ মোৰ হাতত অকণমানো পইচা নাই, ফোন কৰিবলৈও নাই। অঁ চাকৰিটোত ধীৰেন্দ্ৰাই প্ৰায়ে মাতি আছে আৰু মই গৈও আছোঁ, সেইদিনা আকৌ এজন মানুহৰ লগতো মোক চিনাকি কৰাই দিছে, চাকৰিটো 2 এদিনতে হ'ব যেন পাইছোঁ। অ' মা মই বেছি দেৰি আৰু কথা নেপাতোঁ, শুনাচোন অহা দেওবাৰে তুমি খুৰীহঁতৰ ঘৰত ঠিক ইমানমান সময়তে বহি থাকিবা,
সদায় সদায় মাতি দিবলৈ বেয়া লাগে নহয়। অঁ ঠিক আছে, দেউতা আৰু ভাইটিহঁতৰ ভালনে? আছো আছো, ঠিক আছে, মই এতিয়া ৰাখো। থাকিবা কিন্তু, নাপাহৰিবা। আৰু শুনা, পইচাখিনি সোনকালে দি পঠিয়াবা দেই। অঁ ঠিক আছে, থৈছো। কিমান হ'ল? 12 টকা। মোৰ নামতে লিখি থবা, একেলগে দি দিম। আপোনাৰ আগৰে 60 টকা আছেই আৰু দি দিম নহয়? দিব গম পাইছো, এবাৰ মালিকক কৈ দিলে ভাল হয় নেকি? ঠিক আছে, তেখেত ক'ত আছে? বাহিৰতে আছে, মই কৈ দিছো দেই। অকণ্ডা, খালি কোৱা। নহয় মানে, দুই এদিনতে মোৰ চাকৰিটো হোৱা কথা আছে আৰু তেতিয়া আপোনালোকৰ পিচিঅ'ৰ বাকীখিনি মাৰি দিম। আপুনি প্লিজ ৰমেনক এবাৰ কওক না। হ'ব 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 দিয়া হ'ব দিয়া। ৰমেন! অঁ দাদা, লিলি লিলি লিখি থ। হ'ব দাদা, মই আপোনালোকৰ পিচিঅ'ৰ পৰা প্ৰায়ে ফোন কৰোঁ, ৰমেনে সকলো জানে। আচ্ছা থেংক ইউ, হ'ব দিয়া, আহোঁ দেই, আহিছোঁ। ঐ পিছুৱা মালিক কি, অকল তই, মই নহয়। তাই যে অকল তোক সুধিলে, মোকোতো সুধিব পাৰিলেহেঁতেন। বাকী নিদিলে কিন্তু চেয়াৰৰ পৰা কাটিম কৰি দিছো। আবে তপন, তই ইমান জ্বলিছ কিয়? জ্বলা কথা নহয়, আৰু অমুক আই ছোৱালীৰ কাৰণে নজ্বলে বুজিছ? বিজনেছ বেয়া কাৰণে কৈছো, তাই যেনেকৈ মিঠা মিঠা কথা কৈ বাকী বঢ়াই গৈছে নহয়। কিয়, এইবাৰ দেখোন পিছুৱাৰ বিল দিবলৈ সেই মণ্ডলদাৰ দোকানৰ পৰা 2000 টকা আনিছিলি, তই নিজে আনিছিলি দেখোন, মাৰিব পাৰিবি। আৰে সেইবুলি তই সেই কাষ্টমাৰক বেয়া ব্যৱহাৰ কৰিবি নেকি? কাষ্টমাৰ কোন? আমাৰ দেখোন বেছিভাগ টকা মদতেই যায়। শুন শুন শুন, যোৱা মাহত আমাৰ হাতলৈ আহিছিল 1800 টকা, ঘৰ ভাড়া দিলো 350 টকা, সেই ৰমেনক তাক দিলো 450 টকা, থাকিল কিমান? 1050 টকা, তাৰে নিলি দেখোন তই 300 টকা। তই লোৱা নাই পইচা, আৰু হিচাপ তই ৰাখো না মই ৰাখো? মই 200 টকাহে লৈছো, আৰু বাকী 500 টকা কিয়? ৰাতিৰ কথাটোত 10 টকাকেহে দিয়, খাওঁ কিমান? লোকেল মাছ গাহৰি কথাটো তই তাক যিমান বাকী দিয়ে দি থাক, মোৰ কব লগা নাই, পাৰিলে পিছিয়াটোকে দি দে, লাগিলে তাকো দি দিম, যা। আহি গ'ল, সাধাৰণ মানুহখিনিক এতিয়া হাৰাশাস্তি কৰি মাৰিব। চেকিঙৰ নামত বাটে পথে য'তে ত'তে মানুহবোৰক পাগল কৰি মাৰিব। এতিয়া দুটামান সন্ত্ৰাসবাদীক ধৰিবলৈ 2000 মিলিটাৰী, ধৰিব কিন্তু এটাকো নোৱাৰে, আৰু মাজতে মোৰ আমি কৰা এটাৰ মাজতে কৰিয়ে আছে। মই এটা কথা বুজি নাপাওঁ, এই সন্ত্ৰাসবাদীবোৰে কি বিচাৰে, কি ভাবে? যোৱাকালি যে বজাৰত বোমটো ফুটালে, এটা সাধাৰণ শাক পাচলি বেপাৰী আৰু আমাৰ মদন মেকানিক মৰিলে, মদনৰ ঘৈণীয়েকৰ বোলে এতিয়ালৈকে হুচেই নাই, বেচেৰি মাত্ৰ 7 মাহমানে হৈছিল বিয়া হোৱা। তাকেইতো, সিহঁতবোৰে বাৰু কি দুখ কৰিছিল? তই এটা কথা মন কৰিবিচোন, সিহঁতৰ টাৰ্গেটবোৰ আমাৰ নিচিনা সাধাৰণ শ্ৰেণীটোহে, যি কোনোমতে পেটে ভাতে খাই জীয়াই আছে। এই ৰাইজৰ টকা খাই খাই ধনী হোৱাবোৰ, ভণ্ড নেতাবোৰ সিহঁতৰ চকুত নপৰে, সিহঁতে মাৰিব সৰু সৰু পালি নেতাবোৰ, স্কুলৰ ল'ৰা ছোৱালীবোৰ, এয়া সিহঁতৰ বিপ্লৱ। সঁচা কথা ক'বলৈ গ'লে ইটছ এ কাইণ্ড অফ বিজনেছ, এ গ্ৰেট ডিল। কেইটামান মাষ্টাৰ মাইণ্ডে সিহঁতৰ এমপ্লয়ীবোৰক হাতত বন্দুক বাৰুদ দি বজাৰত এৰি দিছে। এই বিজনেছৰ প্ৰধান আহিলা হ'ল ভয়, সন্ত্ৰাস। আমাৰ দৰে সাধাৰণ মানুহবিলাকক ভয় খুৱাবলৈ মাজে মাজে 2 বোমা ফুটালে হ'ল, গুলীয়াগুলি কৰিলে হ'ল, দেশ প্ৰেমৰ এডভাৰটাইজ দি সন্ত্ৰাসবাদৰ বিজনেছ। ঠিকেইতো কৰিছে, কিবা এটা ইছ্যু উলিয়াই তাৰপিছতে লাগি আছে। আমাৰ নিচিনাকৈ একো নকৰাকৈ পৃথিৱীৰ বুজা হৈ বহি থকা নাই নহয়, সহুৱাব পৰা নাই, কন্দুৱাবতো পাৰিছে, ময়ো সুবিধা পালে সেইটোতে জইন কৰিম। এই মোক লাগে এইফালে 1 লাখ, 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 আৰু তুমি দেখিছো আৰু তহঁতৰ নিচিনা ভাল মানুহত থাকিলে মোৰ আশাবোৰ আশা হৈ থাকে। তোৰ এই ফালতু কথা পাতিছোন, চাওক আগৰ পৰা আঁতৰ। অলপ মনে মনে থাকচোন,
Beautiful, very beautiful. Hey, kona manhar soko satmai hobe. Takei tu. Hey, deri korile kintu bipod ase. Hey manau, toy funkale koi de. Belage kintu ro ro roi na thake. Pisot postabi kintu. Hey, somoyo hor, somoyat. ও মানবটা তোমালো আহা বহা ফন্টি নয়ন কত নয়ন দা বাইদে হতক লৈ অলপ ওলাই গৈছে আহিবই খুৰা দিওতে কেনে অলপ ভাল পাইছে না কালি ৰাতি বৰ বেছি হৈ গৈছিল দাদাই ডক্টৰানী ইনজেকচন এটা দিয়াতে টোপনি গৈছে এতিয়া উঠাই নাই তোমালোক বহা মামাক মাতি দিওঁ ৰাতি এনেকুৱা ৰাতি এনেকুৱা হৈছে কি তোমাক খবৰ দিব পাৰে অঁ কেতিয়াবা আহিলা নেকি নাই এই মাত্ৰহে খুৰাৰ অৱস্থাটোৰ কথা গম পাইছাই আজি পাঁচ বছৰৰ পৰাতো এনেকৈয়ে বিচনাত পৰি আছে নয়নৰো একো এটা নহল ইহঁত কেইজনী এজনীকো উলিয়াই দিব পৰা নাই তাক ক'লেতো সি কাণ হাৰেই নকৰে তোমালোকে চাবাচোন বৰ বেছি এটা আশা কৰা নাই ল'ৰাটো ভাল হ'লেই হ'ল মানুহজনে যদি এজনে যিকোনো সংসাৰখন চাই যাব পাৰে আসল কথা তো মই ঘৰত কোৱাই নাই দেউতাৰ বেছি দিন যাই নাথাকে ডাক্তৰে কৈছে তই বেছি চিন্তা নকৰিবি আমি সব আছে তোৰ লগত নয়নদা মানৱদা ইমান মন ধন যে মাৰি বহি আছে বেপাৰটো কি হে নয়নৰ দেউতাকৰ অৱস্থা ইমান ভাল নহয় হাৰে আল্লাহ এই কথাটো শুনি বৰ দুখ পালো নহয় যোৱা বছৰ মোৰ আব্বাৰ ইন্তেকাল হল নহয় মাত্ৰ দুই সপ্তাহৰ জ্বৰহে এই চৰৰ পৰা নাও দি আনি ঠেলা দি বাৰ বান্ধি কত কষ্ট কৰি যে ডাক্তৰখানাত লৈ গলো কিন্তু কি হব মানুহটো যে ৰাস্তাতে খতম মানৱদা তপনদা অহা নাই নেকি নাই কি হল যি ৰাস্তাই দুবাৰকৈ তপনদাক বিচাৰি আহিছিল বাহ নাখাওঁ ক কিয় মাতিছিলি কি হল একো নগল যে নহলে মই যাওঁ দাদাক আমি মাৰি পেলাওঁ মাৰ্ডাৰ কৰি দিওঁ কি তাৰ কি বকিছ আৰু তই এইবোৰ কবলৈ মোক ইয়ালে মাতিছিলি ইয়াতে কাপোৰ শুবে চব চেৰা ঘৈণীয়েকৰ কথা মতে চলে তাৰ মনত আমি এতিয়া এই লেঠু চিঙা বেঙেন আছে আরে দেউতাই মাটি সম্পত্তি কৰি থৈ গৈছে ই অকলে এছ কৰিলে নহব নহয় আমাৰতো সমানে ৰাইট আছে নবায়েতো কাজিয়া কৰি কৰি মোক ঘৰৰ পৰা খেদিলে এতিয়া তোকো ঘৰৰ পৰা বাহিৰ কৰি গোটেই সম্পত্তি অকলে হৰপ কৰাৰ ধান্দা বুজিছ নাই আরে এইবোৰ কথাই মই দাদাক কলে দেউতাৰ কথা কৈ মোক চেণ্টিমেণ্ট ড্ৰ কৰিব খোজে নাই মোৰ লগত সেইবিলাক নেইচে আজি দেউতা জীয়াই থকা হলে আমাকোতো সমানে সম্পত্তিৰ ভাগ দিলেহেঁতেন মুঠতে সি জীয়াই থাকি কোনো লাভ নাই
সেইবোৰ সব নিচাত বকিছিলে, নিচা ফাটিলে সব ঠিক হৈ যাব, চিন্তা নকৰিবি। চাওঁ চিগাৰেটো দে। নহয় অ, তাক মই জানো, তোৰ তাক বুজিবলৈ বিৰাট দিগদাৰ। কেতিয়াবা সৰু কাম এটা কৰিব নোৱাৰে আৰু কেতিয়াবা দেখিবি না ভূত না চুত কাম এটা কৰি বহি আছে, যিটো তই বা মই একো কল্পনাই কৰিব নোৱাৰো। এইবোৰ সব জনসংখ্যা বিস্ফোৰণৰ ফল। তোৰ দেউতাই যদি দেৰ কথা মাটিৰ সলনি ছবিঘামান মাটি থৈ গ'লহেঁতেন, তেতিয়া দুবিঘা দুবিঘা কৈ মাটিও পালিহেঁতেন আৰু এনেকুৱা পৰিস্থিতিও নহ'লহেঁতেন। হুই, শুনিছা নাই, দেৰ কথা মাটি, ককাই ভাই তিনিজন, কোনে চাব, কোনে খাব? এক্সেক্টলি, ঠিক কৈছ তই। অভাৱেই মানুহৰ স্বভাৱ নষ্ট কৰে, বুজিছ? আৰু এই অভাৱৰ প্ৰতিফলন ধীৰাজদা। নাই নাই, মই কিবা এটা কৰিব লাগিব। কি কৰিবি? ক'ব নোৱাৰো কি কৰো। পাতকে চুৰ কৰোঁ নেকি? চাহপাত চুৰ কৰিবি? ঐ অকণ, শুনিছ? আবে তই ধীৰাজৰ শাৰীত আহি গলি বে, সি মাৰ্ডাৰ কৰা প্লেন কৰিছে, তই চাহপাত চুৰ কৰা প্লেন কৰিছ। তহঁতে মোৰ কণ্ডিশ্যনটো বুজা নাই। ঘৰখন বচাবলৈ হলে মই এতিয়াই কিবা এটা কৰিব লাগিব। সেইকাৰণে তই হবলা পাতৰ ধান্দা কৰিবি? আবে তাতকে দুই নম্বৰী কাঠৰ ধান্দা নকৰ কিয়? ধৰা নপৰিলেতো বঢ়িয়া, ধৰা পৰিলেও চিন্তা নাই। আবে জেলত থকা খোৱা চব ফ্ৰী। আবে কুলি নিচিনা এখন দোকান খোল, পুলিচক ফিটিং দে, মদ বিক্ৰী কৰ, নিজৰ কোটাটো ফ্ৰী হৈ যাব বে। তই আৰু এটা কাম কৰিব পাৰ, দেখোন ৰাস্তাত বাঁহ এডাল পেলাই দে আৰু 5 টকা তুলি দে। ওপৰতে গৈছে, বুজা নাই বে? চেক গেট টকাই টকা, কিন্তু ওপৰত তোৰ ফিটিং লাগিব। তাতকে ওলাই চেষ্টা চা কি, যদি পাইপ লাইন ফুটাব পাৰিলোহেঁতেন নহয়। হয় বে, কিন্তু চাবা ইয়াত কয়লাও নাই, তেলো নাই, দুই নম্বৰী কৰাৰ কোনো স্কোপে নাই বে। এই চব বাদ দে, বাদ দে। এই তই দল এটা বনাই ল, লিডাৰ বনি যা। ষ্টুডেণ্ট লিডাৰ যদি হ'ব পাৰ নহয়, টকা পইচা গাড়ী গুড়া মান সন্মান একোৰে অভাৱ নহয়। এই বুঢ়া বয়সত ষ্টুডেণ্ট লিডাৰ কিয়? লগ এডমিশ্যন ল'লে হৈ গ'ল। অ বুঢ়ক ল কলেজখন ক'ত আছে ইয়াত? হবে তেৰি, ল কলেজ নাই, কয়লা নাই, পাইপ লাইন নাই, কি জাগাত কিয় জন্ম ল'লো? তোৰ প্লেনটোৱে বুঢ়ে প্লেন, তই সেইটোকে ফাইনেল কৰ, পাতকে চুৰ কৰ, পাত চুৰ কৰ আৰু পাক্কা চুৰ বনি যা, তই পাৰিবি। ঐ ইয়াৰ মাথা আছে, ই পাৰিব, ই পুৰা পাৰিব, ই চুপ চুপ থাক। আৰে ঠাট্টা কৰিব আহিছ, হা ঠাট্টা কৰিব আহিছ? ঐ সহায় কৰিব নোৱাৰ যদি নালাগে কৰিব, নালাগে ধৰণৰ নিচিনা বন্ধু, কিন্তু কেপ কেপাই কেপ কেপাই নাথাকিবি। বন্ধু চলা, বন্ধু কৰি চুকাব আহিছে। ঐ তোৰ যদি এটা দাদাই আনটা দাদাক মাৰ্ডাৰ কৰি দিওঁ বুলি কয়, তোৰ কেনেকুৱা লাগিব, হা তোৰ কেনেকুৱা লাগিব? কিন্তু মোৰ মোৰ দাদাই কৈছে, মোৰ দাদাই। বন্ধু চৰি ভাই, ধেমালিহে কৰিছিলো, তই ইমান চিৰিয়াছ হৈ গ'লি। সকলো কথা ধেমালি নহয়, তই ঠিকেই কৈছ তপন, তোৰ অৱস্থাটো মই বুজি পাইছো, কাৰণ মোৰো প্ৰায় একেই অৱস্থা। সেইকাৰণে তহঁতৰ ইয়ালৈ আহোঁ, পানীত বিষাই নিজক পাহৰি থাকিবলৈ যত্ন কৰোঁ, ফূৰ্তি কৰোঁ। তই খং কৰিছ, মোৰ খং উঠে। চালা আজিলৈকে মেঘালীক এটা কথা ক'ব পৰা নাই, ঘৰত একো এটা কৰিব পৰা নাই, কি আছে মোৰ, কি কি আছে? মন যায় অ, বহুত মন যায়, যেনেকে নহওক বহুত পইচা ঘটিবলৈ মন যায়, কিন্তু কৰিব পৰা নাই। মাজে মাজে ভাবোঁ, যদি কেতিয়াবা মনটো কণ্ট্ৰলৰ বাহিৰ হৈ যায়।
তই বেয়া নাপাবি দেই, অকণ আৰু মোৰ কথা একো নধৰিবি দেই, দাদাৰ একো নাই, চব ঠিক হৈ যাব, আমিবোৰ আছো নহয়। ঐ কুকুৰা পোৱালি, চালা গাড়ী চলাবলৈ চালা চলাবি। ঐ কি কলি তই হা, কি কলি তই? ঐ মানব নে কি মক্কেল ইয়াত আছে নেকি? মানব নাই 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 আহিব নহয়, আহিব লাগে, নাহিলে তই যাবি। আজি দিনৰ 10 বজাত তাক ষ্টেডিয়ামত থাকিবলৈ কবি, নহলে দিগদাৰ আছে, তহঁতৰ আটাইকেইটাকে গুলিয়াই থুকি দিম। বহুত তেল মাৰিছে হা, বহুত তেল মাৰিছে। মই কে মাফ খুজিম, মইতো ভুল কৰা নাই। চা, তাৰ লগত ফেম মাৰিবলৈ গৈ আমাৰ একো লাভ নাই, তাৰ মেন পাৱাৰ মানি পাৱাৰ আৰাম সব আছে, আমাৰ কি আছে? আৰে পুলিচৰ পৰা মিনিষ্টাৰলৈকে সব ফিটিং তাৰ। চাহ, বাটৰ কচু গাত ঘঁহি একো লাভ নাই, সিহঁতে দাদাগিৰি কৰি ভাল পায়, কৰি থাকিবলৈ দে না। এই আমি তাৰ পানী খোৱা পুখুৰীত বিধ ধৰা নাই নহয়, তাৰ আমাৰ ওপৰত কিহৰ দাদাগিৰি? ঐ তই মোৰ তল নকৰিবি, তই মনে মনে থাকচোন, সিহঁতৰ মগজ নচলে, আঙুলিহে চলে, কেইদিন টিকিবি? হ'ব বে, তাৰ আঙুলি বিৰাট দূৰ, চলা চলা কপালত টুকুৰিয়ে টেমুনা ভাৰি কৰি দিলে। সেই বুলি মই তাক মাফ খুজিবি নেকি? নোখোজো। তই নুবুজ কিয়? আমিতো তোৰ শত্ৰু নহয়, আমিতো তোৰ বেয়া চিন্তা নকৰো, মিছাতে সেই পাবত গজাবিলাকৰ লগত লাগি নলবি। হলে হল, তাতে কি? ঐ শুন, বেছি টেট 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 কৰি নাথাক, ই নয়নে ঠিকেই কৈছে, তই চাৰেণ্ডাৰ কৰ, নহলে দমটো আমিহে খাব লাগিব। এই আহি পালেহিয়ে। ঐ মানৱ, তই কিবা এটা কৰ। ঐ নয়, তই এক বুজাচোন, মানৱ তই চাৰেণ্ডাৰ কৰিবি দেই। তই মোক গাড়ী চলাবলৈ শিকাও, গাড়ী চলাবলৈ শিকাও, বাপেৰে কেইখন গাড়ী চলাইছা, বাপেৰে কেইখন গাড়ী চলাইছা, যদি জীয়াই থাকিবলৈ মন আছে মোক মাফ কৰ। বেছি কৰিবি জোতা চেলেকাই দিম তোক। কিয় হা, এইটো দেখিছ? লাও খোলা উপায় দিম। মাফ কৰি দিবি, ভুল হৈ গল। চাবাছ, যা, চিনাকি লৰা বুলি এৰি দিলো, আজিৰ পৰা মোৰ সন্মুখলৈ আহিবি খালাচ হৈ যাবি। ঐ তহঁতে শুনিছ তো? Mmm!
আজি দুদিন হল মানব আমার ওসলে অহা নাই, মন করেছেন নাই, সি নহাটো স্বাভাবিক। আমার আগতে তাক কিমানক মারপিট করলে, অথচ আমি বন্ধু হয়ে নীলাজর দরে মুখ মিলি চাই থাকিল। কাইলে তেনেকটা ঘটনা তোর বা মোরগত হব পারে, কিবা করব পারবি? নার, কারণ তার ফের মারব আমার সম্বল নাই। অকন্দা, ও বাপ রে, কি হল, একবারে মনসন মারি আছে দেখুন। মই মানে আপনাক লগ পাবলকে আহিছো। রমেনে আপুনি ইয়াত আছে বুলিয়ে কলে, মোর কিন্তু লাজেই লাগিছে পাই। নহয় মানে ইমান দিন হল বাকি খিনিও দিব পৰা নাই, সেই কারণেহে। সেইটোনো কি ডাঙৰ কথা, এদিন দিবাই নহয়। ও অকন্দা, মোর চাকরিটো দুই এদিনতে হবই, আর তেতিয়া আপনাক সব ধার মারি দিম হা, প্লিজ বেয়া নাপাব। এ নাই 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 নাই, মইনো তোমাক কেতিয়াই বেয়া পালো। কি পাগল হলে হব, তোমার যেতিয়াই মন যায় তেতিয়াই ফোন করিবা, খালি আমাহে রমেনক গৈ কবা আমার অকন্দাই কৈছে বুলি দেই। ও অকন্দা, রমেনক এবার কই দিওক না, মই কলে বিশ্বাসই নকরে, আৰু এসটিডি এটাও করব আছে। চোৱা পৰা গৈ রমেনক মোৰ কথা কবা গৈ। থ্যাংক ইউ, বহক। বল মানবতাৰ প্ৰাণ, আমি তাক জোৰ কৰি বিশ্বৰচলৈ লৈ গৈছিলোঁ, সি ফটকে নাহিব। মদ ভাং জুয়া খেলাহে কাম, দিনটো তলও তলওকে ঘুরি ফুব, নিজের তো মান সম্মান নাই, ঘরখনের মান সম্মান নাইকিয়া করে দিল, এতিয়াও গাত হুঁচ নাহিল, বাপেকর মূরটো খাইহে তার হেঁপাহ পলাব, এইটো বয়সত বাপেকটো আর কি সহ্য করব, দেখা দেখা লড়া এনেকৈ ঘরখন বহি বহি খাব লাগে নে, মদ খাই দলঙত পড়ি হাত মুখ থে ডেলি আহিছে, কইছেহে নে করবাত মারপিট করে অকিল খাই আহিছে কোনে জানে, হেৰ তাতকৈ মৰি নাথাকিলে কিয়, লাজমান কিবা থাকিলেহে, আৰু কৈফিয়াত কি নাচাবা, খোৱা ওলালে নহয়, আজি বা কত কি কৰি আহা, হেৰ কৈ যা কত কি কৰি আহ। কিহৰ ৰং চাবলৈ আহিলি নে গেলাঘাট টেঙা দিবলৈ আহিলি, যা। আবি তই আমাক খং কেলে কৰিছ, হ'ব হ'ব এতিয়া যা, তই এতিয়াও মাফ কৰা নাই বন্ধু। বন্ধু, বন্ধুৰ বন্ধুত্ব দেখিলো নহয়। নহয় মানত, তই আমাক ভুল বুঝিছ, তোর ঠাইত যদি মোকো বন্দুক তোমায় থলেহেতেন, তেতিয়া তই আমার দরে অসহায়ভাবে চাই থাকার বাইরে একো করব নোয়ারিলেহেতেন। আর ঘটনাটোয় আমার মনতো বড় দুঃখ দিছে, আফটার অল এই বন্দুকের ওসরত সব কাবুবে, আর তই তো নাজানো আমি কেদিন কেনেকে আছো। ঐ তই আমাক মার, পিত, সরিয়াও, যি কর কর, কিন্তু সম্পর্ক নাই বলে নকবি। আমি মানিছো মানিছো, আমারও দুঃখ আছে, আর তোরও আমার উপর খং করা সম্পূর্ণ অধিকার আছে। ঘটনাটো মনত পড়লে তোমার নিজকে হিজিরা হিজিরা যেন লাগে, সেই কারণে কিন্তু লাজতে তোর ওসলে আমি অহা নাই, আর তুই যদি আজি আমাক মাফ নকর, মই নিজকে মাফ করব নোৱাৰি। অ মই গাঁৱলৈ গুচি যাম, বন্ধুই নাই যেতিয়া থাকি কি লাভ। হব হব, বেশি ইমোশনাল হৈ দেখাব নালাগে, তই সঁচাই আমাক মাফ কৰিছ হা, বুঝি ময়ো পাও, মাষ্টৰ পুতেক যে খংহে উঠে। ইউ আর গ্রেট ইয়ার। ঐ শুন, আজি মোৰ ফালৰ পৰা স্পেশাল পাৰ্টি, যে জেগাত লাজ পাইছো বুঝছ, বহুত লাজ পাইছো, তোক যে আমি একো সহায় কৰিব নোৱাৰিলো, বহুত দুখ থাকি গ'ল চালা, এই কুকুৰৰ পোৱালিক একো এটা কৰিব নোৱাৰিলো। আহা, সেইবোৰ কথা আকৌ মনত নাপেলাবিচোন, মনটো আকৌ বেয়াহে হ'ব, খং উঠিব, তাৰ বাহিৰেতো একো কৰিব নোৱাৰা, পাহৰি যায় এইবোৰ। পাহৰি যা বুলি ক'লে পাহৰিব পাৰি নেকি, চালা কেইদিনমান আগলৈকে আমাৰ আগত মূৰ তল কৰি কথা কৈছিলে, দেশ উদ্ধাৰ নামত হাতত বন্দুক লৈ অত তত মানুহ মাৰি ফুৰিছিলে, মদ খা মানুহ ধৰি ৰাস্তাত আঁঠু কঢ়াই, চালা এতিয়া নিজেই মাল খাই ফিটিং হৈ থাকে, লাইচেন্স পাইছেতো, হাতত অপেন বন্দুক লৈ ঘূৰিবলৈ কোলা টকা আছে, হাতত বন্দুক লৈ চবে টকা ঘূৰিব পাৰে, দম দি তাত কোনো বাহাদুৰ নাই। মেৰুদণ্ড নথকা প্ৰাণীয়ে আওজিবলৈ কিবা এটা পালে এনেকুৱাই কৰে। মোৰ মন যায় এদিন
তাক গোটেই চহৰখনত আঁঠু কঢ়াই লৈ ফুৰিবলে। এই এইবোৰ সব কৰিব পাৰিবি যদি তোৰ হাতত টকা থাকে। অঁ আমাক টকা লাগে, বহুত টকা, বহুত টকা। বহুত টকা লাগে ও, বহুত টকা। মা তোমাক কিন্তু গালি পাবলৈ নাপাহৰিবি দেই, বহুত টকা হলে। মমি তোক মই বহুত দামী দামী শাড়ী কিনি দিম যেতিয়া মোৰ টকা হ'ব, আৰু এখন গাড়ীও কিনিম, বুঢ়ে লাগিব। মা দেউতাক কবি, চিন্তা কৰিবলৈ হাক দিবি, এভৰিথিং উইল বি অল ৰাইট, ন' প্ৰব্লেম, এভৰিথিং উইল বি অল মন যায়। আকাশত চাং পাতি আলাহৰ লাড়ু খাব, অমুকটো কৰিম, তমুকটো কৰিম, ভণ্টিক বিয়া দিম, টকা ঘটিম, গাড়ী কিনিম। হেৰা তোক আমি টকা বিচৰা নাই নহয়, মুখখন আছে বুলিয়েই যিহকে তিহকে গিলি মুখখনেৰে বকবকাই থাকিলেই হ'ল। এইটো বয়সত মানুহজনে কম কষ্টখন পায়নে তাৰ কথাবোৰ শুনি, দিন নাই ৰাতি নাই, সময় নাই অসময় নাই, খালি সেই বিষ পানীসোপা খাই খাই মন যায়। খুৰী অঁ ৰাতিপুৱা আহিলাই নে তাক উলিয়াই নিবলৈ, তোমাৰ হবলা নিচা ফাটিল। নহয় মানে কালি কালি ৰাতি নয়নৰ দেউতাক ঢুকাল। দুমাহ হৈ গ'ল দেউতা নাই, এতিয়াহে অনুভৱ কৰিছো দেউতাৰ অস্তিত্ব। দেউতাৰ কোঠাটোত সোমালে খালী বিছনাখন দেখিলে মনটো কিবা হাহাকাৰ কৰি উঠেও কিবা যেন নাই। অসুখত ভুগি মানুহটো বিছনাত পৰি থাকোঁতেও ভালেই আছিল, অন্তত মূৰটোৰ ওপৰত হাত এখন আছিল। মানুহটোৱে মোক ঠিকেই বুজি পাইছিলোঁ, নয়ন ভাগি নপৰিবি, ধৈৰ্য ধৰ, চব ঠিক হৈ যাব। এতিয়া তেনেকৈ ক'বলৈ মানুহ এটা নাই, ভালেই হৈছে দে। অসুখত যিহে যন্ত্ৰণাত মানুহটোৱে ভুগি আছিল, অন্তত এতিয়া সেইটোৰ পৰা পৰিত্ৰাণ পালে। নোৱাৰিম বুজিছ, দেউতা জীয়াই থাকোঁতেতো একো কৰিবই নোৱাৰিলোঁ, এতিয়া যে পাৰিম, মা বাইদেউ ভণ্টি গোটেইকেইটা মানুহৰ একমাত্ৰ ভৰসা মই, পাৰিম জানো, পাৰিম জানো মই। আমাৰনো কি বেলেগ আৰু, ভৱিষ্যতৰ কথা ভাবিলে সদায় মূৰটো গৰম হয়, তই সেইবোৰ ভাবি নাথাকিবি, তইহে আমাক বুজাও, আমিতো কি বুজাম। তহঁত বহ, মই গৈ থাকোঁ। কেতিয়াবা মই বনোৱা চাহকাপ ভাল লগা বুলি কৈ পাইছা, আজি একদম স্পেচিয়েল বনাইছো, নোকোৱাকৈ কেনেকৈ থাকা চামৰুবা, ক'বানে? কি চাইছা?
रात सपनमी भीग चांदनी तीसरा कोई दूर तक नहीं इसके आगे हम और क्या कहें जानम समझा करो गुटके ले गोली ओए एता लड़ा आरु एजोनी स्वाले एकेता रूमते एघंटा आजी गधुली जानम समझा करो ए आई तो प्रेम हा ने टाइम पास करि आसो ना जानु भाई ना जानु ओए আজি ইমান দিনে লাইফ টু লৈ বহুত সিরিয়াস হৈ আছিল কিন্তু আজি এটা কথাই উপলব্ধি কৰিলোঁ যে আমি দুদিনৰ বাবে আহিছো আৰু দুদিনৰ পিছত গুচি যাম তয়ো যাবি আৰু সিও যাব গতিকে সব এনজয় কৰিব লাগে ওৰা ওৰা শুনিলা এই কাৰণে আজি কালি তাৰ আমাৰ লগত টাইম নাই সেইজনী লগত টেক ইট ইজি ইয়াৰ টেক ইট ইজি এই তহত দুটার হে গহীন গহীন মুখ কিখন দেখি হই তার তার মানবৰ মানবৰ সেই মুড়ু মন যায় আৰু ইয়াৰ অতুৰ তোৰ হে ককায়েৰে ককায়েৰক মাৰিব গতিকে কিবা এটা কৰিব লাগিব এইবোৰ কথা শুনি থকাতকৈ তাইৰ লগত বহি আকাশ তৰা এইবোৰৰ কথা পাতি থকাই ভাল হে শুনিছ নাই গতিকে সব এনজয় কৰিব লাগে ঐ তই আকৌ কি কি চিন্তা কৰি আছ ঐ ঐ মোক দেখিছ নাই তই তাইক কৈ দে চুপ থাক মেঘালী বুঢ়ী থকা মোৰ ভাল পোৱা তোৰখিনিৰ লগত তুলনা নকৰিবি এনেই মাথা গৰম হৈ আছে জেগাই জেগাই ৰ লৰচৰ নকৰিবি এই ৰাতিখন ইয়াত কি কৰি আছ হা নাই ছাৰ এনে এনে বহি আছো এনে বহি আছ কিহৰ প্লেনিং কৰিছ আৰু ক'ত বম দিবি তহঁতি হা তহঁতক বহুত দিনৰ পৰা চাই আছো তেল ফাটিছে তহঁতক আপুনি এইবিলাক কি কৈছে আমিতো একোৱে কৰা চুপ থাক কথা ক'বলৈ আহিছ চেহেৰা চাতা হা তোক দেখিলে গম পাই তই জংঘলৰ পৰা ট্ৰেইনিং লৈ আহিছ চুলি চাতাৰ হা ঐ উঠা হাঁটক যা উঠা যা উঠা ইয়েস স্যার সিহে তপনক বিচাৰি ফুৰে সম্পত্তি বেচিবলৈ লগ লয় এতিয়া যাওক সিয়ে বহি থাকিলে কথা পাতিলে উগ্রপন্থী হয় নেকি আমিতো তাত মদ ভাং খাই নাচি থকা নাই চাকৰি নাই বাকৰি নাই বিজনেছ কৰিবলৈ পইচা নাই
কেনেকে দুপইসা ঘুরব পড়ি তাকে আলোচনা করে আসলো সবে আমাক বহি বহি খাই টাকা দেখা পায় মনের ভিতর কি হয়েছে কোনো উপলব্ধি করেছে যদি ঘর বাহির কথা পাতি থাকলে উগ্রপন্থী হয় হ্যাঁ মই উগ্রপন্থী আমাক পুলিশ আর আপনাদেরকে উগ্রপন্থী হবলে বাধ্য করব কিমান আশা করি তোক মই শহরলে পঠিয়েছিল ভাবিছিল পাঁচটা লড়ার ভিতর তই পড়া শুনা করে মোর মান সন্মান রক্ষা করবি মাটি বন্ধক দিও তোক মই 15,000 টাকা দিছিল তই কিবা পড়িবি বুলি হে আনিছিল কেই কি কম্পিউটার নাকি মই দেখোন পড়িছোঁ এতিয়া শুন কৈছিল সেইটো পঢ়িলে চাকৰিৰ কোনো চিন্তাই নাই এতিয়া কত চাকৰি পালি আকৌ সৌ দিনাখন ফোনৰ ঘৰ খুলিম বুলি টকা 10,000 আনিলি পিছিও বাপেকৰ মূৰটো কৰিব সব ফুটুকাৰ ফেন কত অধিকালৰাই ৰাস্তাই পদূলিয়ে কথা পাতি পাতি ঘূৰি ফুৰে পুলিচে আকৌ তহঁতকে পায় মোৰ এই ফুটা কপাল এই বুঢ়া বয়সত কম কম লতিগতি হৈছেনে মোৰ দাদাইতো মোক খবৰ এটা কৰিব নগলে বৰং পৌকলে শহুৰেকৰ ঘৰত সোমাই থাকিল গৈ তাকো এতিয়া বৌয়ে আহি কৈছে মই হেনো বেলেগকে থাকিব লাগে মই মই ঘৰ থাকে হেনো পুলিচ আহিব দাদাহঁতৰ মান সন্মানৰ কথা আছে মোকোতো দেউতাই কৈ গৈছে আৰু বোলে এক পইচাও নপঠায় আগৰ পইচাখিনি বোলে এক মাহৰ ভিতৰতে ঘূৰাই দিব লাগে আমার এই বুড়াটো বড় একাশেকা এইবোৰ সব এই পুলিশ অফিসারটো কারণে হৈছে সালা পিটিত সন্ত্রাস বাড়ির থাপ্পা এটা লগাই দিলে এতিয়া তো আমাক সবে সন্দেহৰ চকুৰে চাব সালা হসা উগ্রপন্থী বিলাকৰ চাহটোকে দেখা নাপায় এতিয়া কৰবাত কিবা এটা হলে পুলিশে আমাকে ধৰিব আৰু চাকৰি এটা যদি পাও পুলিশ ভেরিফিকেশনৰ মতে নেচেল আপনার মিস্টারে আমাক উগ্রপন্থী খোঁজাইছে আমার জীবনত উগ্রপন্থী ডাক দিছে মই দামি ব্র্যান্ড খাইবে ই ঐ আর কি মানা জীবন ধ্বংস করছো বে হ্যাঁ আমাক এক্সট্রিমিস্ট সজায় তো প্রমোশন লাগে হ্যাঁ প্রমোশন লাগে আমি দিম তো প্রমোশন একদম উপরে দিম সালা শুনিছ না গে ঐ ঐ শুনি বলে কি আছে ইয়া খা ইয়া কে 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 পাই পুছো নি গে ঐ অকন হ্যাঁ তুই এখন ভরে ঘুরে আসিল ওই তপন ওই সা যেনেকে আছো তেনেকে বহি থাক সি যে নাভাবে আমি তাক ভয় করে আছো বলে চাই থাক বাপরে
গুছি যাব বলে মানে ভবাই নাছিল। কিন্তু এটা ইচ্ছা করা হলে আমাক ধরে নি হেপা পলুয়াই মারব পারিলেহেন নয়। মোর কিন্তু সন্দেহ আছিল, সি আসলে আমাক সচাকই এক্সট্রিমিস্ট বলে ভাবিলে। রাইট, আগতে সি আমাক লাফাঙ্গা বলে ভাবিছিল, এবার যে ঘরকে দম দি আহিল তার সুদিবলে সাহসে নহল, সচাকে সি আমাক হেবি বলে ভাবিলে বে। এটা বুঝছ নয়, এয়া আমার আইন কানুন। ওই সিগারেট নাই ও অকন, তই এদিন আমাক সময় দিছিলি, সাত দিন কিবা এটা ভাবিবলৈ। ভাল ৰাস্তাৰে টকা ঘটাৰ কোনো এটা উপায় আমি চিন্তা কৰিব নোৱাৰিলো। আজি মই তহঁতক সময় দিছো, সাত দিন ভাব কি কৰিবি। মই কিন্তু অলৰেডি এটা প্লেন কৰিছো। করে থইছই যদি বেকার আমার মূরত প্রেসার কিয় দিছ বে, ইনি মাল কম ফ্রেন্ড কই দে কামত লাগি যাও। বহুত ভাবিল সময়ত কম। এই মনে মনে আছো যে একো নক নেকি, মই ভাবিছো মাস্টরের পুতেকেও প্ল্যান করিব পারে। আর মাত্র সাত দিন বাচ্চা। আজি পাঁচ দিন ধরে মই তোমাক পাগলীর দরে বিচারি আছিল, এটা খবর দিবলে মনত নপরি এদি কথা কবলে আহিছে। তো তুমি দেখুন সব কথা গম পাইছে নে পুলিশের নিচিনাকে তুমি মোক এতিয়া সন্দেহ করে আছা, তুমি মোক কিয় বিশ্বাস নকরা হলা। শেওয়ালি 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 নুসু বাবু, বহুত টকা বহুত টকা বাৰু কম দিনৰ ভিতৰত কেনেকৈ ঘটিব পাৰিও। তেনেকুৱা কিবা এটা মেজিক থকা হলে মই জানো এই সৰু চাকৰিটো কৰিলোহেঁতেন। তথাপিও এতিয়া ভাবাচোন কি কি কিজানি পায়ে যোৱা। প্ৰেছতে চপাই দিওঁ নেকি, মই ধেমালি কৰা নাই, মই চিৰিয়াছলিয়ে কৈ আছো। চিৰিয়াছলি কৈছা, বৰ ভাল লাগে বুইছা, কিয় নাজানো এনেকুৱা লাগে তুমি যেন বহুত কিবা কিবি কৰিব পাৰিবা। আচলতে কি জানা, মই তোমাক বহুত বেছি বিশ্বাস কৰোঁ, সেইকাৰণেহে ইমান বেছি আগবাঢ়িছো। এতিয়া আৰু বেছিদিন এনেকৈ থাকিব নোৱাৰিম, কিবা এটা সোনকালে কৰা, বিয়াখন পাতিব লাগে। গডফাদাৰ প্ৰথম ডাইলগটোৱে হ'ল, বিহাইণ্ড এভৰি গ্ৰেট ফৰ্চুন দেৰ ইজ এ ক্ৰাইম। আমাৰ সমাজত এই পাঁচটা শ্ৰেণীয়েহে পৰিস্থিতিৰ সকলো ধৰণৰ মুনাফা আদায় কৰি আছে, আৰু মুনাফা আদায় কৰিবলৈ হ'লে তাত কম বেছি পৰিমাণে পাপ বা প্ৰতাৰণা থাকিবই লাগিব। একো একোটা কলমেৰে ডাঙৰ ডাঙৰ মানি মেকিং প্ৰজেক্ট বনায়
সুবিধা আদায় করবলে আমলাবিলাকে করি আছে কিমান লাগে এসি এসে পি এস অফিসার্স চাকরি পোৱা এবছৰ নহয় ঘর বাড়ি নারী গাড়ি জাতিষ্কার এইবিলাক হৈছে অতি শান্ত শিষ্ট হৃষ্টপুষ্ট আর মহাদুষ্ট কাগজে কলমে ডাঙর ডাঙর সুর সুবিধাবাদী বিজনেস হাউস বোর্ডের কথাই বেলেগ সদায় প্রফিটটো সিহঁতৰেই সরকার যদি কালি পেট্রোলত এটকা বঢ়াই দিয়ে সিহঁতে পিছদিনাখনেই আলু কচু পিঁয়াজ নিমখ সবতে দুটকা বঢ়াই দিব উড়িষ্যাত বানপানী বিহার রাস্তা বন্ধ যিয়ে নহক কিয় সিহঁতে আমার ইয়াত গোটেই গোদামত মালটো স্টক করে দিব আর একটা আর্টিফিশিয়াল ক্রাইসিস সৃষ্টি করে দিব আর দুদিন পিছত সেই একেখানি বস্তুকে বাজারত জুই চাই দামত বিক্রি করব মুঠতে গোটেই প্রফিটটো সিহঁতে লাগে ভূমিকম্পই হোক কার্গিল যুদ্ধই নহক কিয় নাইবা অসম বন্ধই নহক কিয় যিয়ে নহক তো চাচুন আজি ম্যাক্সিমাম পলিটিশিয়ানের একটা ক্রিমিনাল ব্যাকগ্রাউন্ড আছে তথাপি আমি সিহঁতক রাজপথত বহুয়াই আছো আর সিহঁতে যি কোনো একটা ইস্যু খামোচ মারি ধরি সম্পূর্ণ সুযোগ লৈ আছে বিদেশী খেদাও বলে চিঁড়ি চিঁড়িও মন্ত্রী মেলে হয়েছে কিছু আকো বিদেশী নাই বলে চিঁড়ি চিঁড়ি রজা হয়ে আছে একেখিনিয়ে প্রজা একেখনেই রাজপাট বুঝছো কেবল নাই নাই আর আছে আছে ভালকে কোয়ার কৃতিত্বটা জানিব লাগিব তারপর সব সুবিধাই সুবিধা কণাও রজা বোবাও রজা এইখন সমাজের সচা ছবিখন প্রকাশ পায় বলে সাধারণ মানুষ ইয়াত ঘটি থাকা প্রত্যেকটি ঘটনা সচা বলে বিশ্বাস করে আর তারই সুবিধা লোক কিছু সাংবাদিকে সাংবাদিকতার নামত নিজের স্বার্থ পূরণ করে আছে সেই কারণে সরকার আমোলা বিজনেসম্যান উগ্রপন্থী সবাই ইহঁতক সমীপ করে চলে নহলে কেতিয়া সচাক মিছা করে মিছাক সচা করে কার পজিশন ঠগ বক করে দিব কোনো ঠিক নাই এসামের হাতত বন্দুক লৈ সন্ত্রাস করে আর ইহঁতে হাতত কলম লৈ মানুষ ভয় খুয় পুরা সুযোগ লৈ আছে আমিনো এতিয়া কি করব লাগে আর মাত্র দুদিন রব লাগে এটা আটাইতকৈ সহজ আর কমপ্লিকেটেড বস্তুটি হয়েছে উগ্রবাদ দেশের নিবনুয় সমস্যা নাইকিয়া করবলে তো উগ্রবাদী হব পার দুর্নীতি নাইকিয়া করবলে তো উগ্রবাদী হব পার সীমা ঠেলা ঠেলি তো উগ্রবাদ চলিয়ে আছে আর কেন্দ্র আমাক হেমাহি করা বলে উগ্রবাদ চলিয়ে আছে আর ইন্টারেস্টিং কি জানো এই উগ্রবাদ দমন করবলে তো উগ্রবাদী হব পার ইয়ারপা কার কি ক্ষতি হয়েছে আমি দেখি আছো কিন্তু মানে একটা কথা ভাবো এই সরকার দালালবুর রাজনীতিবিদ বুদ্ধিজীবী বিজনেসম্যান সকলে এইটো সিটোর উপর দোষ জাপি দি মুনাফা লুটি আছে আর এই উগ্রবাদীবিল গোটেই সমস্যাটো সৃষ্টি করে ইয়ার সুবিধা আদায় করে ইহঁতি জিয়াই আছে ভালদরে বুঝাই কচুন তো কি কব বিচারিছ নুবুঝিলি সময়ের সৎ ব্যবহার যে সময় মতে সময় বুঝি সময় উলিয়া দিয়া সুবিধা পারফেক্ট সময়ত সুদে মূলে আদায় করে লোক পারে আজির যুগত সিয়ে সাকসেসফুল এই আজিয়ে লাস্ট তই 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 বেলেগ কথা একো নুলিয়াবি তো তো তোর এই প্ল্যানর মানে প্ল্যানিংয়ের কথা কচুন আমি হাত দাঙিছো কলোয়ে দেখুন নুবুঝিলি বর্তমান পরিস্থিতির সুবিধা লোম সুবিধা ভালকৈ কচুন কবলে কিটো আছে যে হত্যা লুণ্ঠন আর সন্ত্রাস চলি আছে তেনেকুৱা কিবা এটা ঐ ইয়ার দেখুন আমাতকে মাল কম আছে ঐ তেতিয়া দেখুন আমাক সবেই উগ্রপন্থী বুলি ভাবিব অঙ্কটো তাতে করিম আমি কিন্তু মানুহে ভাবিব আমি করা নাই ও তার মানে তই বিদ্রোহী সংগঠন বিলাকৰ বদনাম কৰিবি হ্যাঁ নকৰো সিহঁতে উলিয়াই দিয়া সুযোগ আমি লম আমাক টকাহে লাগে ঐ তই মরিবি তই এনেকে শিয়রি নাথাকিবি কোনে মারিব অ্যান্সার আছে নাই আচ্ছা কসুন অসমৰ জনসংখ্যা কিমান 2 কোটি 50 লাখ মান হব
তাৰমানে অসমত আহৰ কোটি মানুহ আছে, তাৰ 1% হলেও আহৰ লাখ, আৰু অফিচিয়েলি উগ্ৰপন্থী প্ৰায় 10,000 মানুহ আছে, তাৰমানে 1%তকৈ কম। আৰু এতিয়া এই 10,000 মানুহে যদি কিবা এটা অসম্ভৱ বস্তু দাবী কৰে, তই ভাব নেকি অসমৰ 2,40,00,000তকৈ বেছি মানুহে অকল বন্দুকৰ ভয়ত তাক মানি ল'ব, চৰকাৰে মানি ল'বনে? তই মই এনেদৰে কমেণ্ট দিব নোৱাৰো, কিন্তু এটা কথা ঠিক, সিহঁতে নিজৰ দেশখনক জাতিটোক ভাল পাই কাৰণে নিজৰ জীৱন পৰ্যন্ত উৎসৰ্গা কৰিছে, বিপ্লৱ কৰিছে, বিদ্ৰোহ কৰিছে, কিন্তু কিন্তু আমি আমাৰ মাত্ৰ এই 3টাৰ স্বাৰ্থৰ কাৰণে ইমান তললৈ যাব পাৰিমনে? আৰু তই তই এই কথাটো ভাবিবলৈ সাহস পালি ক'ৰ পৰা? চালা, তোৰ এই কথাবোৰে মোৰ মাথাটোত চব খেলি মেলি লগাই দিছে। কালি ৰাতিৰ পৰা মোৰ এক টুপু টুটু টুটুপনি নাই। তহঁতে যে মোৰ কথা গুৰুত্ব দিছ মোৰ ভাল লাগিছে। বৰ সহজ কাম বুলি ভাবিছ? হা, বহুত ডেঞ্জাৰ কাম, ইমান ৰিস্ক ল'ব নোৱাৰো, অন্তত আমি নোৱাৰো। একো নাই, নো ৰিস্ক নো গেইন। কি ক'ব খুজিছ ডাইৰেক্ট ক, ইমানহে পাগলৈ কথা ক'ব নালাগে। চা, মোৰ টাৰ্গেট আহি আছে, আমাৰ 3টা মাথা লগ হৈ এটা প্লেন বনাব লাগে। মোৰ বিশ্বাস আমি পাৰিম, আৰু পৰিস্থিতি অলৰেডি আমাৰ আধা কাম সহজ কৰি উঠিছে। তই কথাবোৰ ইমান ইজিলি কৈ আছো যে পৰিৱেশ পৰিস্থিতিয়ে শিকায়, নহ'লে চব মহাত্মা হ'লোহেঁতেন। দেখিলি চকুত চাট মাৰি গৈছে। তোৰ প্লেনটো আৰু মোৰ প্লেনটোৰ মাজত বহুত ডিফাৰেঞ্চ আছে। চাহপাত চুৰ কৰোঁ বুলি ক, মই নিতাম ৰেডি। কিয়, ইয়াত গ্ৰীণ লিফ আছে কাৰণে তই সুবিধাত ল'ব খুজিছ? মই পৰিস্থিতি উলিয়াই দিয়া সুবিধাত ল'ব খুজিছোঁ, আফটাৰ অল চব সুবিধাবাদী। একেটা কাম অলপ বহলকৈ কৰোঁ, 20-30,000 কৰাতকৈ 10-20,00,000 কৰোঁ। এটা কথা মনত ৰাখিবি, বেজি চোৰো চোৰ, গাড়ী চোৰো চোৰ। কিয় তেনেকৈ ক'লা? আজিলৈকে একো এটাই কৰিব নোৱাৰিলোঁ, পিচিঅ' তোৰে এটা পেটেই নচলে, তাতে চব ধৰণৰ কামো কৰিব নোৱাৰো। নোৱাৰিলে কেনেকৈ হ'ব? চোৱা, আমাৰ ৰিলেশ্যনটো ঘৰত একেবাৰেই মানি লোৱা নাই, তাতে তুমিও যদি কিবা এটা নকৰা তেন্তে মই কেনেকৈ ষ্টেণ্ড দিম? কিবা এটাতো কৰা। চিনি যাওঁ চালা, তাকেই দেখা পাওঁ, এই মূৰটো একেবাৰে গৰম কৰি দিবি। ময়ো আজিকালি সপোনত এইখন গাড়ীকে দেখা পাওঁ, চালা যিমানেই দেখা পাওঁ লোভটো সিমানেই বাঢ়ি যায় বে। শুদ্ধ অশুদ্ধ ভাল বেয়া এইবোৰৰ মাজত পৰি চব খেলি মেলি হৈ গৈছে বে। খেলি মেলি হ'বলৈ কিটো আছে? টকা লাগে বুলিয়ে যে ইমান ডাঙৰ ক্ৰাইম এটা কৰিব লাগিব সেইটোতো কথা নহয়। ঠিক আছে, নকৰোঁ, আমি নকৰিলে যদি ক্ৰাইমবিলাক বস্তুটো নাইকিয়া হৈ যায় নকৰোঁ, কিন্তু শুদ্ধ ৰাস্তাই টকা গুঠি দেখুওৱা, পাৰিবি যিমান পাৰ সোনকালে। অকণক লাগে দেউতাকক ঘূৰাই দিবলৈ এমাহৰ ভিতৰত, তোকোতো লাগে দাদাক বচাবলৈ, কৰি দেখুওৱা। খুব দেখোন তেতিয়া ভালি চুৰিছিলি, কেইজন মানুহে আজি দুনিয়াত 1 নম্বৰ কৰি ধনী হৈছে, এতিয়া নিজে কৰি দেখুওৱা, পাৰিবি তেতিয়া ভালি চুৰিবলৈ বৰ সহজ।
জীবনত জানি বুঝি একটা ডাঙর ভুল করল জানিবা কি জানি সেই ডাঙর ভুলটে আমার সরু সরু লাইফ চিন্তা চেঞ্জ করে দিয়ে উল্টা পুল্টা করবি এক এক ঘাপে ডিঙি ছিঙি দিম তোলকে কম তোলকে যাব লাগবে বল ইহঁতক খবরটো এটা কেনেকে দিয়া যায় আসল কামটো হয়ে গল এটা খবরটো দিবলৈ মাথাত আইডিয়া নোহোৱা হৈছে ঐ মানৱ এই উগ্রপন্থীবোৰে কেনেকৈ খবৰ দিয়ে তই জান নেকি মই কেনেকৈ জানিম আগতে কেতিয়াবা কৰিছো নেকি খুব চিঞৰি আছিলি সুবিধা লওঁ সুবিধা লওঁ সিহঁতবোৰে কেনেকৈ কাম কৰে আগতে ষ্টাডি কৰি ল'ব নোৱাৰিলি এতিয়া কি করবি বেশি মাথা মারি থাকবে তো মিডলম্যান থাকে না হলে পেপার দিয়ে আমি ফোন করে দিম ইমান নিশ্চয় বীর সিহতের ঘর কলার আইডি থাকার একটা ডাঙর কথা নয় সে কথাটা আগে চিন্তাই নকর নয় আইডিয়া সিনেমাত যে দেখুয় তেনেকৈ মেকআপ করে ঘরলৈ গৈ চিঠি এখন লিখি দি থাকো কাক পঠিয়াবি তাই ওলা তই কেউ না যাও মই কি অকলে গৈ ফসিম বলাই গোটেইকেইটাই যাম চুপ মাথাত গোবৰ পালে কেপেপেন থাকিবি মানৱ কি কৰ কলৰ আই ডিৰ নম্বৰ নুঠাকে ফোন কৰাৰ ব্যৱস্থা আছে আইছে ইমান দেরি করে নাকি বে রাতে ভূত বাংলা আটাত মোহর কামড় খাই খাই বহি থাকবে নয় নয় কোন কত কেতিয়া ওলাই একো ঠিক নাই ইয়াত ইমান নিচরবি এখন তো ঘর নয় নয় মনত রাখিবি দেওয়ালেরও কান আছে আবে ওই তোর বাপেরক দুদিন সময় দিছি মাত্র কোয়া ভোকত থাকিব পৰা নাই সিহঁতক খবৰেই নাই
কি হল একো ভাত খোৱা আকো ভাত মানে ৰুটি কোট ৰুটি বনাব মই জানো নেকি ও খোৱা মুঝে ছোড় দিজিয়ে মুঝে ছোড় দিজিয়ে আপ লোক কো জিতনা পয়সা চাই মই দে দুঙ্গা প্লিজ মুঝে ছোড় দিজিয়ে আপ লোক কো জিতনা পয়সা চাই মই দে দুঙ্গা ভাত কাছ ভাত আচ্ছা ओय प्लीज मुझे छोड़ दीजिए ओय आमार कारणे एटा हुनर कनी परा हां हुन तो चिंता न करबि तो आराम थाक तुक मुथते आमी एई दिम खाली पैसा तो कबो थुए हे आप लोग को सीधा पैसा चिन दे दो ओय मुझे छोड़ दीजिए चुप चुप ओय बात कुआ ठीक मन पड़ीसे ओय कुन ओय कुन तू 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 दे रंगा गाड़ी खन बा बा के सुकुट पड़ीसे हो किमान पड़ीसे बारु बहुत की जानी ना वो भी दे दूंगा मैं वो भी ले लीजिए प्लीज मुझे छोड़ दीजिए ओए हट खा ओए ओए मानव पुलिस पुलिस लुए है बनी की ओए ना ने तार पुटे गले बहुत मरम आसे मो फ्रेंड बारे बारे कोसे डाक पुलिस खबर दिबी तुर पुतर साटो देखिबल न पा जीवन तथापिओ किंतु भाई মোৰ বৰ ভয় লাগিছে দেই চিগি নজলাবি ধোঁৱা ল'ব তই আৰামছে থাক বেছি চিন্তা কৰিছ কিবা এখন আহিছে নেকি চাচোন অ হয় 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 সঁচাকে আহিছে হয় বাপেকটোৱে হ'ব আমাৰ পইচা আহি গ'ল ইমান ফুটি কৰিব হোৱা নাই আৰামছে থাক ভিতৰিকা তই আকৌ মোক ভয় লগাই দিলি নহয় ৰ গাড়ীখন কোনফালে আহিছে চাই লওঁ আমাৰ ডিৰেকশ্যন দেচ গুড পত্তু পাবো নাই ঐ পাবো পাবো তো রঙা সিনটো ঠিকে দিছিল না টি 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 টিয়াত তো দিছিল হাবি ফালে গছে মানি গুছিবে মানব তই পাক্কা মাষ্টৰৰ পিতেক বে মানব এই তই এতিয়া চাইবাৰ কাফে খুলিবলৈ কাৰো ওচৰত হাত পতা দৰকাৰ নাই মেঘালিক চাবলৈ ৰৈ থকাৰ দৰকাৰ নাই ডাইৰেক্ট ঘৰত যাবি আমিও যাম কাৰণ আমাৰ হাতত ইয়াত টকা আছে টকা ঐ ঐ তই আমাক অবাধ কৰি দিলি বে চা চুমা তা খাম বে তোৰ কেনে চালা আমি ইমান বুট টকা দেখা পাইছো ঘৰ জানো দিছে হা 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 এক ঘণ্টা কা বাদ তুমি ঘৰ পহুচাওঁ হা দৰমা ঐ ঐ ঐ পাটনা তই তই কিয় চিন্তা কৰিছ কচোন তোক আমি কুলাত নি ঘৰত থৈ আহিম বে তোৰ কাৰণে আমাৰ এই সপোনবোৰ সঁচা হৈছে গম পাইছ ঐ কি কৰ ইয়াক এৰি দিওঁ ঐ ইয়াক ঘৰত থৈ অহাৰ ব্যৱস্থা কৰিব লাগিছিল নহয় এটা কথা সি আমাক চবকে চিনি পায়
নাম ঠিকনা সব জানে তাতে কি হল মই গম পাইছো ময়ো কিবা এটা গম পাইছো ইটো বেতাই মাক সবকে চিনি পায় ই যদি পুলিশত খবর দি দিয়ে তেতেরে বৰ বেয়া কথা হল নহয় ঐ ঐ সুকুমার সুকুমার রোনা হুলস্থুল নকৰিবি ভাই বলে বেলেগ উপায় নাই নহলে নিজে মরিবলৈ ৰেডি থাক ঐ তহঁতে কথাবোৰ কিবা বেলেগ লাইনত নিজ দেখোন নহলে কি কৰিবি মানাও বেছি মাথা ঘমাই লাভ নাই বুঝিছ দাদা একদিন পেপারত অকল রাজেশ আগরওয়ালারে কথা পয়সা লইও এরি দিয়া নাই সকলে ইমানক গরিহনা দিছে কিন্তু হেতি পাত্তাই দিয়া নাই ও দাদা তই কিবা জানো নেকি মই কেনে গম পাম মই কিবা হিয়ন্ত খবর লৈ ফুৰিছ নে মোক যে সুধিছ খং কৰ কিয় তহঁতি বাহিৰে বাহিৰে ঘূৰি ফুৰাৰ কাৰণেহে সুধিছো বেছি অলপ কি এইবিলাক টকা পুরা 1.5 লাখ আছে কোনো প্রশ্ন নকৰিবি কত পালো কেনেকৈ পালো তোক টকা লাগে অ আৰু এটা কথা মনত ৰাখিবি আজিৰ পৰা তই ডাঙৰ দাদাক মৰাৰ কথা ঘৰ মাটি বিক্ৰী বা ভাগ কৰাৰ কথা খুনক খৰুজাতে মনলৈ নানা তই তোৰ ভাগ পাই গৈছ বস যা পয়সা পাতি লৈ ল'ৰাটো কৰি দিলে কি অদ্ভুত প্ৰাণী মানুহে নে জন্তু ক'বই নোৱাৰে আজি 15 দিনেই হৈ গ'ল মই শুনিছোঁ মাকৰো যোৱাথা অৱস্থা
ঐ মানব, দুসপ্তাহ হৈ গল, এতিয়াও সবেই কিন্তু কোনোবা উগ্রপন্থী সংগঠনৰ কাম বুলি ভাবি আছে। ঠিক ঠিক তই যেনেকে কৈছিলি, এতিয়াও আমাক কোনেও সন্দেহ কৰা নাই। কিন্তু এই উগ্রপন্থী সংগঠনবোৰে যে সিহঁতে নাই কৰা নাই কৰা বুলি স্পষ্টীকৰণ দি আছে, সিহঁতে চাগে আমাক বিচাৰি ঘূৰি ফুৰিছে। এই একেবোৰ কথাকে কৈ তই মোৰ মাথাটো গৰম নকৰিবি। মই জানো এই ভয়টোৱে আমাক গোটেই জীৱন ছাৰদৰে খেদি ফুৰিব, কিন্তু সেইবিলাক হাত সাবটি বহি থাকিবি নেকি? যি কৰিলো কৰিলো, এতিয়া কি কৰিব পাৰি তাকে ক, আৰু নোৱাৰ যদি মনত নাথাক। মনে মনে ইমান দিনেতো মনে মনে আছিলো, কাৰণ মোৰ হাতত টকা নাছিল। ভাবিছিলো টকা হলে য'ত আইডেণ্টিটি হ'ব, মনৰ সকলো কথা খুলি ক'ব পাৰিম, টকা হেনো বোবা মানুহৰ মুখতো মাত উলিয়াব পাৰে। আৰু আজি এখালি কিবা এটা কথা কোৱাটো বাদেই মই তাৰ চকুলৈ চাব নোৱাৰা হ'লো, কাৰণ মোৰ হাতত টকা আছে। ঘৰত এটা কথা পাতিব নোৱাৰো, কাৰণ মোৰ হাতত টকা আছে। জাপে জাপে টকা, আমি ভুল পথে অৰ্জা টকা, এটা ভুল কৰি জীৱন গঢ়াৰ সপোন দেখাৰ টকা, বহুত টকা, খৰচ কৰিলে ধৰা পৰি মৰাৰ ভয় থকা টকা, বহুত টকা, চালা টকা লাগে। আমি গুৱাহাটীলৈ গুচি যাওঁ ব'ল, অঁ আমি তাত বহুত স্কোপ পাম, আৰু চালাই টকাখিনি সোনকালে খটুৱাই শেষ কৰিব পাৰিম। কথা ক'বলৈ আহিছে গুৱাহাটীলৈ গুচি যাওঁ ব'ল, আৰু আমি তিনিটা ইয়াৰ পৰা গুচি গ'লে চবেই সন্দেহ কৰিব, আৰু চব তোৰ দেউতা বা মোৰ মাজুদা নহয় নহয়, হাতত টকা পালে ক'ৰ পৰা আহিল, কেনেকৈ পালি, কি হ'ল, একো বাছ বিচাৰ নকৰিব। আমি ইয়াতে থাকি কিবা এটা কৰিব লাগিব, ইয়াতে মানৱ নে তোৰো ক'ৰবালৈ যাবলৈ মন গৈছে। মোৰ কিন্তু বিৰাট ভয় লাগিছে, কিয় যে এইবিলাকত সোমাইছিলো। আরে ইয়ার কেনে আছ? ও তই, আপোনালোকৰ তো সদায় ভাল, কেতিয়া আহিলি? ওয়াহ, আরে ঠিক ঠিক পুরা আগস্তালে তো চলি আছ না? এই দরজা খুলতে ইমান দেরি কিয়? হ্যাঁ নে তহতকো কোনোবাই কিডনাপ করব বলে ভয় খাইছ? হ্যাঁ কিয় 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 তেনেকে কলি? নহয় যেবিলাকে ঘটনা ঘটি আছে খবর সবর নিদিয়াকে আহিলি যে, কেতিয়া আহিলি? তহতে মোক ফোন নকৰা কিমান দিন হল বাৰু? মোক বাৰু পাহৰিলি, আরে ঘৰখনলৈ তো এবাৰ যাব পাৰ, বহুদিন বোলে তই যোৱাই নাই, বৰ আশ্ৰয়িত মনত দেই তহঁত। আমাৰ টেনচনৰ কথা নকবি ভাই, যি বেয়াকে ফচিছো নহয়। তহঁতৰ কিবা প্ৰব্লেম হৈছে, অলপ চেঞ্জ দেখিছো। আমাৰতো টেনচন এটাই, এতিয়ালৈকে একো কৰিবই পৰা নাই, ভাল আইডিয়া দিবলৈ তয়ো নাই, এতিয়া তোৰ কচোন তাত থাকি কেনেকুৱা লাগিছে?
কম দিনতে বহুত কথা শিকিলো। প্রথমে গৈ মামার বিজনেসত হেল্প করিলো। অদ্ভুত পৃথিবী, আরে ফাইলতে দলং রাস্তা পদূলি সব বনোয়া হয়ে যায়, বিলও পাস হয়ে যায়। মোর বেশি ভাল না লাগে। মামাই বুঝালে, বাবা বেয়া কাম করবলেও সুবিধা পাব লাগিব। সুবিধা পাইছ কর, জীবনটা উপভোগ করবলে হলে প্রিন্সিপালের লগতো কম্প্রোমাইজ করবলগিয়া হয়, কিন্তু মোর বিবেকে নোৱাৰিলে। শেষত জেনিবা চিনাকি প্রাইভেট কলেজ এখনতে সুমাই দিলে। দরমহা কম, মাত্র 2000 টাকা, কিন্তু মই টিউশন করে 10,000 টাকা উপার্জন করো। নিজেও চলি আছো, ঘরতো দি আছো। নাও আই এম হ্যাপি। একচুয়ালি কি জানো, সরুয়ে হোক বা ডাঙরে হোক, যা কাম করলে পিছত অনুশোচনা হয় তেনেকুৱা কাম নকৰাই ভাল। পিছত মনটোৱে বৰ কষ্ট পায়। তহঁতেও তেনেকুৱা কিবা এটা কৰা নাইতো? ঐ, সবে তভক মাৰিলি যে, আরে আৰু এই ৰাতি দেৰিলৈকে মৰা এই আড্ডাবিলাক কমা। পৰিস্থিতি কিন্তু বিৰাট বেয়া ভাই। সুবিধা করাপশনের নামত নয়নে বহুত টাকা খুঁটিব পারিলে, মাত্র কেটামান ফাইল ইফাল সিফাল করে, কিন্তু সি তার আদর্শ লগত আপোষ নকরিলে। অথচ মই, ছি, মোর ঘিন লাগিছে নিজকে। খাব নোৱাৰো, শুবও নোৱাৰো, চকুৰ আগত ভাঙি থাকে খালি সেই নৈখন আৰু ৰাকেশৰ উমলি যোৱা মৰাশত মোলৈ চাই হাঁহি থাকে। ঐ, তাৰ ভৰিত শিল বন্ধা ৰছীবোৰ চাগে ইমান দিনে পানীত পচি পচি শিলটো খুলি পৰিল, এতিয়া যদি সি সঁচাকৈ উপঙি আহে কি হব? মই রাকেশক উঠোৱাৰ প্লেনটো নকৰা হলে এইবিলাকতো একো নহলহেঁতেন। আসলে মই মার্ডাৰ, আই এম দ্য ব্লাডি কিলাৰ। মই তোক মাৰিছো, তপনক মাৰিছো, মোৰ ঘৰ, মোৰ দেউতাৰ আদৰ্শ সব মাৰি শেষ কৰি দিছো। হৈ যোৱা ঘটনাত আৰু কিমান পেগেনিয়া থাক? প্ৰেক্টিকেলি তাক মইহে মাৰিছিলো, মই মাৰিছিলো। যিমানেই কথাও পাহৰিব চেষ্টা কৰো পাৰে পাৰে মনত পেলাই দিয়ক। মই মুঠৰ ওপৰত জীয়াই থাকিব বিচাৰো, কাৰো ওচৰত ধৰা নিদিওঁ। আৰু দৰকাৰ হলে তহঁতকো এনে কৰবালৈ গুচি যাম, মুঠৰ ওপৰত মই জীয়াই থাকিম। আৰু তহঁতো জীয়াই থাকিবলৈ চা, হৈ যোৱা ভুল এটাৰ পিছত লাগি কাৰ লাভ?
ৰাজেশক মৰাতকৈ ইয়াক উঠাই নি মৰা হলে আজি ইমান আফচোচ নালাগিলহেঁতেন। কি হল? মই একো ভুল কোৱা নাই। পাৰিলে এতিয়া উঠাই নি তাক। মই কি হল তহঁতৰ? তহঁতৰ এনেকুৱা থপৰাবোৰ দেখিলে মোৰ বেছি ভয় লাগে। যি দেখিছো যেন ধৰাত পেলাহে এৰিবি। কি হলনো? ঐ এই টকাখিনিয়ে মোক বহুত ডিষ্টাৰ্ব দিছে দেই। টকাখিনি দেখিলেই দেখোন মোৰ ভয় লাগে। ঐ কি কৰো, মুঠতে সোনকালে কিবা এটা ক। ঐ শুন, ইয়াত থাকি আমি চাহপাতৰ বিজনেছ কৰাৰ বাহিৰে আন কথা ভাবি একো লাভ নাই। আমি তিনিওটাই প্ৰথমে 50,000 ইনভেষ্ট কৰিম, তাৰপাছত লাহে লাহে ভয় গৈ থাকিম, আৰু তেতিয়া মানুহে আমাক কোনেও সন্দেহ নকৰিব। মানৱ! ঐ মানৱ, তোৰ এই মাষ্টৰ দেউতাৰে তোৰ কাৰণে এগাল মান ধন সম্পত্তি গোটাই থৈ তোক তোৰ মন যোৱা বস্তুবোৰৰ একোৱেই দিব নোৱাৰিলেও কোনোদিনে মন যোৱা প্ৰত্যেকটো বস্তুকে নিজৰ আয়ত্তত আনিবলৈ অন্ধ অনুকৰণৰ শিক্ষাও দিয়া নাছিলো। সেয়ে চাগে আশা কৰিছিলো মোৰ ল'ৰাটো অন্তত মোৰ আদৰ্শৰে সৎ পথত থাকিব। চা বাবা, সমাজত কিছু ভাল মানুহ থাকে যদিও সৰহসংখ্যকেই বেয়া মানুহ, কিন্তু বেয়াৰো এটা সীমা থাকিব লাগে। অথচ তই আজি সেই বেয়াৰ সীমাও চেৰাই গলি। নিজৰ জীৱনৰ স্বাৰ্থত আন এটা জীৱনৰ হত্যা, ইমান নিজ কাম এটা কৰিলি যে তোক মই চিঞৰি চিঞৰি গালি পাৰিবলৈ ভয় লাগে। মোৰ নিজৰ তেজৰ ওপৰতে ধিক্কাৰ উপজিছে, তোৰ গাত মোৰ তেজ বৈ আছে, নহলে তোক অন্তত আজি মই পুলিচৰ হাতত গতাই দিব পাৰিব লাগিছিল। সেইখন সততা মোৰেই নাই, ময়েই বেয়া। তোৰ পৰা আৰু মই কি ভাল আশা কৰি। বাবা, মই নিজকে বহুত বুজালো বাবা, সৎ হবলো, দৃঢ় হবলো, দৃঢ় হবলো, কিন্তু নোৱাৰিলো। মই বহুত কষ্ট পাই আছো। মই নিজকে শাস্তি দিম। তইতো একমাত্ৰ ল'ৰা মোৰ, তই তোমাৰ মুখাগ্নি কৰিব লাগিব, কিন্তু তাৰ পৰা মই নিজকে বঞ্চিত কৰিম, আৰু এয়াই হ'ব মোৰ জীৱনৰ চৰম শাস্তি, সততাৰ পৰা পলাই যোৱাৰ শাস্তি। পাৰিলে তই মোৰ চকুৰ পৰা আঁতৰি থাকিবি, মই ধৰিলো মোৰ কোনো ল'ৰা নাছিলে।
ধুনিয়া বেদনা বেদনা মোৰ ভাল পোৱা তোমাক হেৰুৱাই পাথৰ হিয়া মন যায় মন যায় মন যায় দাদা রে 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 দাদা রে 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 মন যায় মোরু মন যায় মন যায় মোরু মন যায় আজি যে আদৰুৱা হ'ল কিনো হ'ল সপোন সপোনেৰ সাধনা আজি যে আদৰুৱা হ'ল মন যায় মন যায় মন যায় দাদা ৰে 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 দাদা ৰে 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 দাদা দেউতা, মই আজিহে উপলব্ধি কৰিব পাৰিছো তোমাৰ আদৰ্শক অৱমাননা কৰাৰ পৰিণতি কিমান নিষ্ঠুৰ হ'ব পাৰে। মই কোনোদিনেই তোমালোকৰ মনত দুখ দিব বিচৰা নাছিলো, কিন্তু মোৰ সপোনবোৰ হাতৰ মুঠিত পাবলৈ গৈ মই এটাৰ পিছত এটা ভুল কৰি গ'লো, পাহৰি পেলালো। মন যোৱা প্ৰত্যেকটো বস্তু কেতিয়াও পাব নোৱাৰি, তাক পাবলৈ চেষ্টা কৰাটোও ভুল। দেউতা, তুমি ঠিকেই কৈছা, মানুহে কেতিয়াও সীমা চেৰাই যাব নালাগে, কিন্তু মই সেই সীমা চেৰাই গ'লো। নিজৰ মন যোৱা বস্তুবোৰ পাবলৈ গৈ সকলোকে কষ্ট দিলোঁ, এটা জীৱন হত্যা কৰিলোঁ, তপনহঁতকো ভুল পথ দেখুৱালোঁ। দেউতা, তুমি বিচৰা মতেই মই আজি তোমালোকৰ পৰা বহু দূৰলৈ আঁতৰি গৈছোঁ। মই জানো ইয়াৰ বাহিৰে মোৰ প্ৰাশ্চিত্য কৰাৰ আৰু কোনো উপায় নাই। মই আজি তোমাৰ মুখাগ্নি কৰাৰ পৰা বঞ্চিত। জানো কিমান দুখত তুমি এই সিদ্ধান্ত লৈছা, মোৰ বুকুতো সমানেই দুখ। অকলশৰীয়া এক অজান পথত খোজ দিছোঁ মই, নাজানো ক'ত থাকিম কি কৰিম, কিন্তু জানো তাতো থাকিব কিছু ভাল মানুহ আৰু কিছু বেয়া মানুহ, কিন্তু তাৰ মাজতো মই চেষ্টা কৰিম যাতে জীয়াই থকা দিনকেইটা মই মানুহৰ মংগলৰ কাৰণে কাম কৰি যাব পাৰোঁ। মা আৰু মমিক মই বহুত ভাল পাওঁ, তুমিও নিজৰ যত্ন ল'বা, মোৰ কাৰণে চিন্তা নকৰিবা, আৰু পাৰিলে মোক ক্ষমা কৰি দিবা। তোমাৰ দুভগীয়া পুত্ৰ মানৱ।